Hello everyone, welcome to my channel Biofusion অসমৰ একমাত্ৰ নিট লেভেল বাইলিঙ্গুৱেল বায়োলজি চেনেল সোনকালে সাবস্ক্ৰাইব কৰিলেও নহলে এনেকুৱা চেনেল এটা হেৰাই পেলাবা মোৰ চেনেলৰ থ্ৰুতে মই অসমীয়া আৰু ইংলিশ মিডিয়ামৰ বিভিন্ন ধৰণৰ নোটস মই প্ৰভাইড কৰি থাকো হাতে লিখা নোটস ওকে ডিয়াৰ ষ্টুডেন্ট এইটো ভিডিও পাৰ্ট 2 মুৰগানৰ এক্সপেৰিমেন্ট পাৰ্ট 2 ভিডিও ইয়াৰ আগতে মই অলৰেডি লিংকেজ কি ক্ৰসিং ওভার কি এন্ড রিকম্বিনেন্ট কি ইয়ার বিষয়ে মই ইয়ার আগৰ ভিডিওটো আলোচনা কৰিছিলো আগৰ ভিডিও যদি দেখা নাই তেনেহলে এতিয়াৰ ভিডিওটো তুমি বুজি পাওতে অলপ কষ্ট হ'ব বুজি পাইছানে তো তেনেহলে আগৰ ভিডিওটো সোনকালে চাই আহা তাৰ পিছত আহি মৰ্গানৰ এক্সপেৰিমেন্টটো চাবা মই ডাইৰেক্ট ইয়াত মৰ্গানৰ ক্ৰসিং ওভাৰ হে দেখাম বুজি পাইছা তো মই ইমান ডিটেইলছ নকম বাট হু ওয়াজ মৰ্গান কোন আছিল let's see who was Morgan, the full name of Morgan is Thomas Hunt Morgan. Thomas Hunt Morgan. So Thomas Hunt Morgan, he was American embryologist, biologist, and won Nobel Prize in 1933 in the area of physiology and medicine तो क्या डिस्कवर किए थे কি ডিসকভাৰ কৰিছিল তেখেত যে ইমান নোবেল প্ৰাইজ পালে তো থমাস হান্ট মৰ্গানে ডিসকভাৰী কৰিছিল দা structure function different chromosome and inheritance about the chromosome and especially the crossing over and linkage তো খেতে এইবিলাক বস্তুৰ ওপৰত ৰিসাৰ্চ কৰিছিল আৰু বিভিন্ন বস্তু আৱিষ্কাৰ কৰিছিল একচুয়ালি বাই ডাইহাইব্ৰিড ক্ৰছ তেখেতেও ডাইহাইব্ৰিড ক্ৰছ কৰিছিল ডাইহাইব্ৰিড ক্ৰছ কিন্তু ডাইহাইব্ৰিড ক্ৰছও তেখেত কৰিছিল মেন্ডেলৰ নিচিনা বাট তেখেতে কিন্তু মডেল পি প্লান্ট লোৱা নাছিলে মৰ্গানে যেটো মডেল লৈছিলে দ্যাট ওয়াজ এ ফ্ৰুট ফ্লাই কি লৈছিলে ফ্ৰুট ফ্লাই লৈছিলে এন্ড দ্য সাইন্টিফিক নেম অফ ফ্ৰুট ফ্লাই ইজ ড্ৰসোফিলা মেলানোগাষ্টাৰ ড্ৰসোফিলা মেলানোগাষ্টাৰ মনত পৰে তো এইটো আছিল তেওঁৰ মডেল সো দিস ওয়াজ হিজ মডেল এক্সপেৰিমেন্ট মডেল তো তেখেতে মডেল ফ্ৰুট ফ্লাই লৈছিলে ড্ৰসোফিলা মেলানোগাষ্টাৰ লৈছিলে আৰু হেটো লৈ তেখেতে ডাইহাইব্ৰিড ক্ৰছ কৰিছিলে আৰু ডাইহাইব্ৰিড ক্ৰছ কৰি তেখেতে লিংকেজ আৰু ক্ৰসিং ওভাৰ আৱিষ্কাৰ কৰিছিলে আৰু লিংকেজ আৰু ক্ৰসিং ওভাৰ আৱিষ্কাৰ কৰি তেখেতে ক'ব খুজিছিলে হেটো যদি তোমালোকে জানা দ্যাট ইজ দ্য ইন্টাৰেষ্টিং তো তেখেতে কৈছিলে যে মেন্ডেলে যে কৈছিলে যে কি হয় ইন্ডিপেন্ডেন্টলি অ্যাসৰ্ট যেটো ল অফ ইন্ডিপেন্ডেন্ট অ্যাসৰ্টমেন্ট হেটো তেখেতে প্ৰুভ কৰিব খুজিছিলে যে সাউ মেন্ডেলে যে ইন্ডিপেন্ডেন্ট অ্যাসৰ্টমেন্ট কৰিছিলে হেটো কিমান দূৰ সঁচা পিছত দেখা পালে মৰ্গানে যেতিয়া ক্ৰছ কৰালে ডাইহাইব্ৰিড ক্ৰছ কৰাৰ পিছত তেখেতে দেখা পালে আৰু ক্ৰছটো তেখেতে কিন্তু পি প্লান্টৰ ক্ৰছ নকৰালে যেনেকুৱা মেন্ডেলে পি প্লান্টৰ ৰাউণ্ড ৰিংকেল সিড গ্ৰীন ইয়েলো কালাৰৰ সিড এইবিলাকৰ মাজত যে ক্ৰছ কৰাইছিল ডাইহাইব্ৰিড ক্ৰছ মনত পৰে না নাই মেন্ডেলৰ ঠিক সেনেকুৱা পি প্লান্টৰ লৈ তেখেত ক্ৰছ কৰা নাই কি কৰিছিলে মৰ্গানে কি লৈ ক্ৰছ কৰাইছিলে ফ্ৰুট ফ্লাই দুটা ক্যাৰেক্টাৰ লৈছিলে ডাইহাইব্ৰিড ক্ৰছ যেহেতু দুটা ক্যাৰেক্টাৰ লৈছিলে কি লৈছিলে তেখেতে লৈছিলে ব্ৰাউন বডি এণ্ড ইয়েলো আইট কি লৈছিলে তেখেতে লৈছিলে ফ্লাই আৰু লৈছিলে ব্ৰাউন বডি ৰেড আইট আৰু ইয়েলো বডিত হোৱাইট আই তেখেতে কি লৈছিলে ড্ৰসোফিলা লৈছিলে আৰু তেখেতে ক্ৰছ কৰাই তেখেতে 9:3:3:1 যেটো ডাইহাইব্ৰিড ফিনোটাইপিক ৰেশিও হেটো তেখেতে পোৱা নাই এইটো ভেজাল ভাজিলে তো মৰ্গানে ডাইহাইব্ৰিড ক্ৰছ যেতিয়া কৰালে তেতিয়া 9:3:1 এনেকুৱা ৰেশিও নাপালে by crossing the Drosophila melanogaster by crossing the fruit flies two variants of fruit flies তেতিয়া এটা প্ৰশ্ন আহি গল যে আসলে কি মেন্ডেলৰ যেটো ল অফ ইন্ডিপেন্ডেন্ট অ্যাসৰ্টমেন্ট সদায় কাম কৰে the answer is সদায় কাম নকৰে কেতিয়া কিয় কাম নকৰিব that phenomena was discovered by Morgans that phenomena was linkage and crossing over তো লিংকেজৰ বিষয়ে বহুত কথা মই আগৰ ভিডিওত কৈছো তো লিংকেজৰ বিষয়ে এতিয়া বেছি কথা নকওঁ এটাই কথা যে ক্ৰোমোজোম এটাত লিংকেজ মানে দুটা জিনৰ মাজত এসোসিয়েশন দ্য বন্ড ফ্ৰেণ্ডশিপ যেতিয়া এই দুটা জিন যেতিয়া গ্যামেট ফৰ্মেশন কৰিব আৰু সেম ক্ৰোমোজোমত থাকিব লাগিব দিস ইজ এ সেম ক্ৰোমোজোম দুটা জিন ইন দ্য সেম ক্ৰোমোজোম তো ধৰা এটো জিন কিহৰ জিন এটো হল পড শেপ
এণ্ড এইটো হ'ল হেইট তো পি প্লাণ্টৰ পট শ্বেপ আনিছোঁ মই পি প্লাণ্টৰ পট শ্বেপ এণ্ড হেইট দ্য প্ৰব্লেম ইজ মেণ্ডেলে পট শ্বেপ আৰু প্লাণ্টৰ হেইটত ক্ৰছ কৰা নাই যদি সঁচাকৈ পট শ্বেপ আৰু হেইট লৈ মেণ্ডেলে ক্ৰছ কৰালেহেঁতেন তেনেহ'লে কিজানি মেণ্ডেলৰ লগত এটা কুৱেশ্যন জাগিলেহেঁতেন যে লিংকেজ কি বস্তু লিংকেজ বস্তুটো মেণ্ডেলে অনুধাৱন কৰিব পাৰিলেহেঁতেন যদি মেণ্ডেলে পট শ্বেপ আৰু হেইট এটা ডাইহাইব্ৰিড ক্ৰছত ক্ৰছ কৰালেহেঁতেন কিন্তু মেণ্ডেলে কৰা নাই পট শ্বেপ আৰু হাইটৰ মাজত ক্ৰছ কৰোৱা নাই আৰু যদি কৰালেহেঁতেন প্ৰব্লেমত পৰি গ'লহেঁতেন মেণ্ডেলেও বুজি পোৱা নাই দ্যাট ইজ দ্য ইণ্টাৰেষ্টিং থিং কাৰণ পট শ্বেপ আৰু হাইটৰ জিন দুটা ছেম ক্ৰম'জমত থাকে কি থাকে ছেম ক্ৰম'জমত থাকে দ্যাট ইজ দ্য প্ৰব্লেম নাও ছেম ক্ৰম'জমত এটা নহয় ছেভাৰেল জিন থাকিব পাৰে যেনেকুৱা ক্ৰম'জম নাম্বাৰ 1ত কিমান জিন মোৰ দেন 2000 জিন থাকে অকল ক্ৰম'জম নাম্বাৰ 1ত তোমালোকে জানা এক্স ক্ৰম'জমত কিমান জিন থাকে ফ্ৰম 900 টু 1200 1400 জিন থাকে চোৱা কিমান ইণ্টাৰেষ্টিং চ' দেটছ দ্য থিং এটা ক্ৰম'জমত ছেভাৰেল জিন থাকিব পাৰে আৰু ইণ্টাৰেষ্টিংলি ইয়াত মুৰ্গেনে ক'ব খুজিছে দিছ টু জিনছ দে মে লিংকড টুগেডাৰ they have physical association strong bond between these two আৰু থাকিব পাৰে আৰু এইবিলাকক কোৱা হ'ব লিংকড জিন কি কোৱা হ'ব লিংকড জিন কৈছো না তো লিংকড জিন তো দ্যাট মিনছ দিছ ইজ দ্য লিংকেজ the link between the two physical association between the two or more genes তো physical association between the two or more gene হ'ব পাৰে এটাৰ পৰা তিনটাও হ'ব পাৰে বুজি পাইছা না তো more than two gene যদি physical association হয় তাকেই কোৱা হ'ব লিংকেজ আৰু লিংকেজটো যেতিয়া পুৰা টাইট হ'ব তেতিয়া কম লিংক জিন কিন্তু লিংকেজটো যদি কি নহয় বেছি দূৰত্বত থাকে আৰু বেছি কানেকশ্যনো নাই এছ'চিয়েশ্যন নাই তেনেহ'লে তাক কম আমি নন লিংকড জিন হয়নে নাই বুজি পালা এতিয়া বেছি দূৰত্ব যিমান বেছি চোৱা এ আৰু জেডৰ মাজত অলপ দূৰত্ব বা ডিষ্টেঞ্চ বেছি সেইকাৰণে নন লিংক জিন আৰু নন লিংক জিন মানেই মোৰ ক্ৰছিং অভাৰ আৰু লিংকড জিন মানে লেছ ক্ৰছিং অভাৰ মনত ৰাখিবা আৰু যেতিয়া নন লিংক জিনে বেছি ক্ৰছিং অভাৰ হ'ব ক্ৰছিং অভাৰ কি মানে জিন এক্সচেঞ্জ বুজাই দিছোঁ আগত ডেমনষ্ট্ৰেশ্যন দি আগৰ ভিডিঅ'ত বুজাই দিছোঁ পাৰ্ট 1 চোৱা মোৰ ক্ৰছিং অভাৰ মানে মোৰ ৰিকম্বিনেণ্ট আৰু লেছ ক্ৰছিং অভাৰ মানে লেছ ৰিকম্বিনেণ্ট চোৱা এইখিনি বস্তু তোমালোকে বেছিক জানিব লাগিব আৰু এইখিনি বস্তুৱে ডিছকভাৰ কৰিছিল থমাছ হাণ্ট মৰ্গেনে তেখেতে লিংকেজৰ আইডিয়াটো দিছিল ধাৰণাটো দিছিল যে দুটা জিন একেলগে যদি ষ্ট্ৰংলি বণ্ডেড হৈ থাকে তেওঁলোকে লিংকড জিন কোৱা হয় আৰু লিংকড জিন একেলগে যায় তো ইয়াতে যদি এ আৰু বিৰ মাজত যদি সঁচাকৈ লিংকড থাকে তেনেহ'লে কি যাব তেওঁলোকে এ আৰু বি একেলগে গুচি যাব এটা প্লাণ্টত এটা চিড ডেভেলপ হওঁতে কিন্তু যেতিয়া দূৰত্ব বেছি থাকে নন লিংক থাকে তেতিয়া ক্ৰছিং অভাৰ হৈ যায় আৰু এই জেড জিনটো বেলেগ এটা নন পেৰেণ্টাল জিনত গুচি যাব নন পেৰেণ্টাল ক্ৰম'জত গুচি যাব পাৰে তো জেড জিন ইয়াত নাথাকিব পাৰে গ্যামেট ফৰ্মেশ্যন হওঁতে যেতিয়া ক্ৰছিং অভাৰ হ'ব ক্ৰছিং অভাৰ কেতিয়া হয় যেতিয়া মিঅ'চিছ প্ৰফেজ 1 পিক 18 ষ্টেজত যেতিয়া ক্ৰছিং অভাৰ হ'ব তেতিয়া ইয়াৰ জেড জিনটো বেলেগত গুচি যাব পাৰে তো এইটো আৰু যেতিয়া বেলেগত গুচি যাব নতুন এটা ভেৰাইটিজ তৈয়াৰ হ'ব তাক আমি ৰিকম্বিনেণ্ট ক'ম বুজি পাইছা নাই তো ৰিকম্বিনেণ্টৰ বিষয়ে ডিটেইলছ আগৰ ভিডিঅ'ত মই আলোচনা কৰিছিলোঁ এতিয়া আকৌ মই সেই বস্তুখিনি আকৌ আলোচনা নকৰোঁ কাৰণ আমি ডাইৰেক্ট যে মুৰ্গেনে কেনেকৈ ডাইহাইব্ৰিড ক্ৰছ কৰিছিল সেইটো কথা আমি ইয়াতে আলোচনা কৰিম আৰু যিটো তোমালোকে যদি গোটেই ইণ্টাৰনেট বিচাৰি চোৱা ভালকৈ তোমালোকে ভাল এটা এনেকুৱা ধৰণৰ ভিডিঅ' নাপাবা যাৰ দ্বাৰা তোমালোকে মুৰ্গেনৰ এই ডাইহাইব্ৰিড ক্ৰছটো বুজি পাবা কাৰণ সবেই লাষ্টত গৈ কঠিন কৰি পেলায় আৰু কঠিন কৰাৰ পিছত বাচ্চাই এইটো বুজি নাপায় আৰু মনতো ৰাখিব নোৱাৰে বুজি পাইছা নাই মই যিমান পাৰোঁ সিমান চেষ্টা কৰিম বস্তুটো ইজি কৰাৰ কাৰণে যাতে ইজি হয় আৰু তোমালোকে মনত ৰাখিব পাৰা কিতাপৰ যিটো পিকচাৰ আছে না সেইটো পিকচাৰ যদি তুমি আকৌ আঁকিব যোৱা তুমি আকৌ প্ৰব্লেমত পৰি যাবা তুমি পাহৰি যাবা কিন্তু কিতাপৰ পিকচাৰটো মই অলপ বেলেগ কৰি আঁকিম আৰু ক্ৰছটো তোমালোকক দেখুৱাৰ চেষ্টা কৰিম যে কেনেকৈ এই যে মই যে ক'লোঁ লেছ ক্ৰছিং অভাৰ লেছ ৰিকম্বিনেণ্ট মোৰ ক্ৰছিং অভাৰ মোৰ ৰিকম্বিনেণ্ট কেনেকৈ হ'ল কেনেকুৱা এইটো মই চাম আৰু এটা তেখেতে কৈছে যে কি তোমালোকক মই আগৰ ভিডিঅ'টো দেখাইছোঁ এতিয়া মই দেখাব খোজোঁ চোৱা ইয়াতে এইটো এটা ক্ৰম'জম এইটো এটা ক্ৰম'জম ইয়াত চোৱা দুটা জিনৰ মাজত ডিষ্টেঞ্চ বেছি আৰু ইয়াৰ দুটাৰ মাজত ডিষ্টেঞ্চ কম তো এনেকুৱা ধৰণৰ এবাৰ ডিষ্টেঞ্চ কম ডাইহাইব্ৰিড ক্ৰছ কৰাম সেইটো কম আমি ক্ৰছ 1 আৰু এটা ডিষ্টেঞ্চ বেছি জিন চোৱা এইটো ব্লেক ইয়াত চোৱা দূৰত্ব অলপ বেছি আছে নে নাই ডিষ্টেঞ্চ বেছি আছে নে নাই তো এই ডিষ্টেঞ্চ বেছিটোক আমি কম কি কম যে ইয়াৰ দুটা জিন কি আছে দূৰত আছে এটাৰ পৰা আনটোৰ দূৰত আছে তাৰ মানে এইটো নন লিংকড জিন ক'ব পাৰোঁ আৰু এইটো দুটা বহুত ওচৰা ওচৰি আছে চোৱা ফিজিকেল এছ'চিয়েশ্যন ইজ ভেৰি টাইট দে একচুৱেলি ষ্টে টুগেডাৰ আৰু এইটো দুটা থকাৰ কাৰণে ইয়াৰ লিংকড বেছি তো
তো ক্ৰছিং অভাৰ ইয়াত কম হ'ব, ক্ৰছিং অভাৰ ইয়াত বেছি হ'ব, মনত ৰাখিবা। চ' যদি ক্ৰছিং অভাৰ কম হয় তেনেহ'লে লেছ ৰিকমেণ্ডেণ্ট তৈয়াৰ হ'ব, আৰু ক্ৰছিং অভাৰ যদি বেছি হয় তেনেহ'লে মোৰ ৰিকমেণ্ডেণ্ট তৈয়াৰ হ'ব। তেনেহ'লে এনেকুৱা দুই ধৰণৰ ক্ৰম'জমৰ মাজত আমি ক্ৰছ কৰাম, যিটো দুটা জিন, চোৱা তোমালোকৰ কিতাপতো আছে, চোৱা দুটা জিন ওচৰা ওচৰি আৰু দুটা জিন দূৰত, বুজি পালানে নাই? ওচৰা ওচৰি দুটা জিন, দুটা দূৰত, এইটো হ'ব টেষ্ট ক্ৰছ 1, যিটো ওচৰা ওচৰি সেইটো হ'ব টেষ্ট ক্ৰছ 1, ক্ৰছ 1, আৰু যিটো জিন দূৰত সেইটো হ'ব ক্ৰছ 2। তেনেহ'লে আমি দুটা ইয়াতে ক্ৰছ কৰিম, ডাইহাইব্ৰিড ক্ৰছ। এটা হ'ল ওচৰা ওচৰি থকা দুটা জিন, সেইটো হ'ল ক্ৰছ 1, আৰু দূৰত থকা দুটা জিন সেইটো হ'ল ক্ৰছ 2। আৰু ৰেডি? বুজি পালানে নাই এতিয়া? ক্লিয়াৰ? চ' তোমালোকৰ পিকচাৰতো কিন্তু এনেকুৱা আছে, চাবা এটা এনেকুৱা জিন আছে ওচৰা ওচৰি, আৰু এটা সিফালে ক্ৰছ আছে, সেইটোত চাবা দূৰত। ৰেডি? আইচক্ৰীমৰ স্পুন আজি ক্ৰম'জম হৈ গৈছে, জাষ্ট জকিং। অ'কে ডিয়াৰ ষ্টুডেণ্ট, চ' আমি এই যে তোমালোকে দুটা এই কথাখিনি তোমালোকে বেছিক কথা তোমালোকে জানি ল'বা। আৰু থমাছ আন মুৰ্গেন বহুত পাৱাৰফুল চাইণ্টিষ্ট আছিলে, আৰু তাৰ ষ্টুডেণ্টৰ নাম আছিলে, তাৰ ষ্টুডেণ্টটো বহুত ভাল চাইণ্টিষ্ট আছিলে। ষ্টুডেণ্টৰ নাম আছিলে আলফ্ৰেড ষ্টুৱাৰ্ট ভেণ্ট। আলফ্ৰেড ষ্টুৱাৰ্ট ভেণ্ট তাৰ আছিলে শিষ্য ষ্টুডেণ্ট আছিলে। থমাছ হান মৰ্গেনৰ ষ্টুডেণ্টৰ নাম আছিল আলফ্ৰেড ষ্টুৱাৰ্ট ভেণ্ট। তেখেতেও বহুত পাৱাৰফুল এটা টেকনিক আৱিষ্কাৰ কৰি থৈ গৈছে, আৰু সেই পাৱাৰফুল টেকনিকত তেখেতে যিটো আৱিষ্কাৰ কৰিছে সি আৱিষ্কাৰ কৰিছিলে লিংকেজ মেপ আৱিষ্কাৰ কৰিছিলে। কোনে? মৰ্গেনছ ষ্টুডেণ্ট আলফ্ৰেড ষ্টুৱাৰ্ট ভেণ্ট কি আৱিষ্কাৰ কৰিছিলে? লিংকেজ মেপ আৱিষ্কাৰ কৰিছিলে। আৰু লিংকেজ মেপৰ দ্বাৰাই আজিকালি হিউমেন জিনম প্ৰজেক্টতো কামত লগানো হৈছে। হিউমেন জিনম প্ৰজেক্টত ভালখিনি কামত লাগিছে লিংকেজ মেপ, কাৰণ জিনটো লোকেশ্যন, জিনটো ধৰা পেলাবৰ কাৰণে, আৰু কোনখিনিৰ পৰা হিউমেন জিনমটো আৰম্ভ কৰিব। হিউমেন জিনমৰ বিষয়ে জানিব খুজিলে মোৰ মলিকুলাৰ ইনহেৰিটেন্স চেপ্টাৰটোত তোমালোকে চাবা, প্লেলিষ্টত দিয়া আছে। হিউমেন জিনম প্ৰজেক্টত চাবা ক'ৰ পৰা কাউণ্টিং কৰা আৰম্ভ কৰিব বেছ পেয়াৰ, সেইটো কোনটো জিন কেনেকৈ ক'ৰ পৰা আৰম্ভ কৰিব কাউণ্টিং, সেইটো এই লিংকেজ মেপৰ পৰা গম পাব পাৰি। তো লিংকেজ মেপটো আৱিষ্কাৰ কৰি আলফ্ৰেড ষ্টুৱাৰ্ট ভেণ্টে পৃথিৱীৰ কাৰণে বহুত ডাঙৰ বস্তু দি থৈ গৈছে, যাৰ ফলত আজি মানুহে হিউমেন জিনম প্ৰজেক্ট নামৰ এটা মেগা প্ৰজেক্ট কৰিবলৈ পাৰিছিল। বুজি পাইছা নাই? তেনেহ'লে নিটৰ কাৰণে এইখিনি বস্তু তোমালোকে মনত ৰাখিবা, এবাউট হিজ ষ্টুডেণ্ট মৰ্গান ষ্টুডেণ্ট আলফ্ৰেড ষ্টুৱাৰ্ট ভেণ্ট, যিজনে লিংকেজ মেপ আৱিষ্কাৰ কৰিছিলে। আৰু লিংকেজ মেপ আৱিষ্কাৰ ফলত জিনৰ কি হয়, বিগিনিং ফ্ৰম দ্য জিন কাউণ্ট কৰিব পাৰি আমি, আৰু সেই কাউণ্টিঙৰ ফলত আমি হিউমেন জিনম প্ৰজেক্টৰ নিচিনা প্ৰজেক্ট কৰিব পাৰিছিলোঁ। চ' দ্যাটছ দ্য ভেৰি ইণ্টাৰেষ্টিং থিংছ এবাউট মৰ্গেনছ ষ্টুডেণ্ট আলফ্ৰেড ষ্টুৱাৰ্ট ভেণ্ট। বুজি পালা? অ'কে, তো মুৰ্গানৰ বেছিক কথাখিনি মই ইয়াতে কৈ দিলোঁ। এতিয়া বেছিক কথাৰ পিছত মুৰ্গানে যিটো কাম কৰিছিলে সেইটো সি এক্সপেৰিমেণ্টহে কৰিছিলে। তো এক্সপেৰিমেণ্ট কৰিছিলে, কিন্তু একচুৱেলি লিংকেজৰ বিষয়ে যিটো ফাৰ্ষ্ট আইডিয়া যিজনে দিছিলে, দুজন চাইণ্টিষ্ট, এজনৰ নাম হ'ল বেটিছন, তোমালোকে জানা তাৰ নাম বেটিছন, তোমালোকে ইয়াৰ আগতেও নাম পাইছিলা বেটিছন, আৰু তাৰ লগত আছিলে পানেট। তো বেটিছন এণ্ড পানেটে ফাৰ্ষ্ট লিংকেজ তেওঁলোকে ডিছক্ৰাইব কৰিছিলে, লিংকেজ শব্দটো তেখেতে ডিছক্ৰাইব কৰিছিলে, বাট এক্সপেৰিমেণ্টেলি প্ৰুভ কৰিছিলে থমাছ হান মৰ্গেন। তো কণ্ট্ৰিবিউশ্যন মৰ্গেনৰ বেছি, কিন্তু আইডিয়াটো দিছিলে বেটিছন এণ্ড পানেট। ঠিক আছে? তো এতিয়া মই আৰম্ভ কৰাৰ আগতে আৰু এটা কথা কৈ দিওঁ, যে ধৰা এইটো এটা ক্ৰম'জম, সৰু কথা, নিটৰ কাৰণে ভাল হ'ব তোমালোকৰ কাৰণে। এই যে এইটো ধৰা এ আৰু এইটো ধৰা বি, দুটা জিন এটা ক্ৰম'জমত, ছিংগল ক্ৰম'জমত দুটা জিন। তো এই দুটা জিন এই যে ইয়াৰ পৰা ইয়াৰ যে ডিষ্টেন্স বিটুইন দ্য জিন্স, এই যে এইটো ডিষ্টেন্সটো মেজাৰ কৰা হয়, আৰু তাৰ ইউনিট আছে। তো ডিষ্টেন্স বিটুইন দ্য জিনৰ ইউনিট হ'ল কিহেৰে মেজাৰ কৰিবা এই ডিষ্টেন্সটো? চেণ্টিমিটাৰ, মিলিমিটাৰ, এমষ্ট্ৰং, কিহেৰে মেজাৰ কৰিবা? য়েছ, এইটো যিটো ইউনিট তাক কোৱা হয় চেণ্টিমৰ্গান। ইউনিটটোৰ নাম হ'ল চেণ্টিমৰ্গান, আৰু চেণ্টিমৰ্গানক শ্বৰ্টকাট এনেকৈ লিখা হয়, স্মল এনেকুৱা চি আৰু এনেকুৱা কেপিটেল এম। দিছ ইজ দ্য চিম্বল অফ চেণ্টিমৰ্গান ইজ স্মল চি কেপিটেল এম। বুজি পালা? চেণ্টিমৰ্গান ইজ দ্য ইউনিট অফ ডিষ্টেন্স বিটুইন দ্য জিন্স, মেজাৰ কৰাৰ কাৰণে। ঠিক আছে? এটা জিন আৰু এটা জিনৰ পৰা ডিষ্টেন্স মেজাৰ কৰাৰ কাৰণে কি কৰা হয়? চেণ্টিমৰ্গান
ইউনিট ইউজ কৰা হয় বুজি পালানে এইখিনি মনত থাকিব ওকে ইয়াক মৰ্গান ইউনিট বুলি কোৱা হয় চেণ্টি মৰ্গানৰ নামেৰে নামাকৰণ কৰিছে চ' মৰ্গানৰ নাম ইয়াতে আছে চোৱা সন্মান দিছে চেণ্টি মৰ্গান তো এইটো সৰু কথা কৈছিলোঁ ওকে লেটছ বিগিন তো ক্ৰছিং যে কৰিম এতিয়া কিহৰ মাজত কৰিম কি কেৰেক্টাৰৰ মাজত ক্ৰছিং কৰিম সেইটো চাই লওঁ ক্ৰছিংটো ড্ৰছ'ফিলা মেলানগষ্টাৰৰ কৰিম ড্ৰছ'ফিলা মেলানগষ্টাৰ ইজ এ হাউচ ফ্লাই সৰি ফ্ৰুট ফ্লাই তো ড্ৰছ'ফিলা মেলানগষ্টাৰ ফ্ৰুট ফ্লাইক কিয় মুৰ্গেনে বাছি লৈছিল তাৰ কাৰণ খুব ইণ্টাৰেষ্টিং তাৰ কাৰণ তোমালোকৰ এনচিইআৰটিত পইণ্ট আকাৰেও দিয়া আছে আৰু তোমালোকে জানিবা তো দ্যাটছ দ্য থিং যে তেওঁলোকৰ মেল ফিমেল ক্লিয়াৰলি ডিষ্টিংগুইশেবল চ' ক্লিয়াৰলি ডিষ্টিংগুইশেবল ডিষ্টিংগুইশেবল তো ক্লিয়াৰলি ডিষ্টিংগুইশেবল মানে মেল ফিমেল বুজিব পাৰি যে তো ইয়াতে চোৱা তেনেহ'লে ক্লিয়াৰলি ডিষ্টিংগুইশেবল কোনটো মতা কোনটো মাইকী তো সেইটো এটা কথা আৰু দ্বিতীয় কথা যি তেওঁলোকে অফস্প্ৰিং বহুত অফস্প্ৰিং দিব পাৰে এটা ছিংগল ৰিপ্ৰডাকশ্যনত 1000 অফস্প্ৰিং অহাৰ সম্ভাৱনা থাকে কিমান চোৱা তো 1000 বাচ্চা হ'ব পাৰে এটা ছিংগল ৰিপ্ৰডাকশ্যনত তো ইয়াত বহুত অফস্প্ৰিং পোৱা যায় কাৰণে ষ্টাডি কৰাতে সুবিধা হয় আৰু চবতকৈ বেছি তেওঁলোকৰ লাইফ চাইকেল অনলি 12 to 14 ডেজ হয় নাই 2 উইক্সৰ ভিতৰতে তেওঁলোকক কি ভাব আমি পুৰা লাইফ চাইকেল তেওঁলোকক আমি কমপ্লিট কৰি দিয়ে তো আৰু এটা কথা চ' ইয়াতে এইখিনি কথা আৰু তেওঁলোকক কি বস্তু যে আণ্ডাৰ মাইক্ৰস্কোপ তেওঁলোকৰ বস্তুখিনি ক্লিয়াৰলি বুজা যায় ইভেন তেওঁৰ নাম্বাৰ অফ ক্ৰম'জমছ একচুৱেলি 4 পেয়াৰ বুলি ক'ব পাৰি চ' 4 পেয়াৰ অফ ক্ৰম'জমছ আৰু সেইকাৰণে ক্ৰম'জমৰ নাম্বাৰো কম গতিকে ক্লিয়াৰলি সেইটো ষ্টাডি কৰিব পাৰি বুজি পালানে অ'কে Now, these are the reason Morgan chose the Drosophila melanogaster fruit fly as his model. তো এইখিনি কথা জানিব লাগিলে এতিয়া ফ্ৰুট ফ্লাইৰ তেখেতে কি কেৰেক্টাৰ লৈছে চোৱা সেইটো চাবলগীয়া কেৰেক্টাৰ তো কি বস্তু লৈছে ইয়াত এটা মই লিষ্ট বনাই দিছোঁ তোমালোকৰ সুবিধাৰ কাৰণে চোৱা তোমালোকে বহি ওলোৱা আৰু বহি তোমালোকে লিষ্টটো তোমালোকে নিজে তৈয়াৰ কৰি লোৱা কেৰেক্টাৰবিলাক তোমালোকে লিখিব পাৰিবা চোৱা তোমালোকক মই ভাগ কৰি দিছোঁ এই দুটা হ'ল এনেকুৱাকৈ এটা বনাই লোৱা তেখেতে একচুৱেলি ক্ৰছ কৰাইছিল ফাৰ্ষ্ট ক্ৰছটো মই ক্ৰছ 1ৰ বক্সটো বনাই আছোঁ ক্ৰছ 1ত কি কৰিছিল চোৱা ক্ৰছ 1ত তেখেতে কৰিছিল এইটো দিয়া ডমিনেণ্ট কেৰেক্টাৰ ডমিনেণ্ট মেল তো ডমিনেণ্ট মেলক আমি ইয়াতে ৱাইল্ড বুলিও ক'ব পাৰি ৱাইল্ড টাইপ আৰু ইয়াত ৰেচেছিভ কেৰেক্টাৰ ইয়াতে দেখা হ'ব আৰু এইটো হ'ল ফিমেল তো ক্ৰছ যে কৰা হ'ব মেল আৰু ফিমেলৰ মাজতে কৰা হ'ব না তো এইটো হ'ল মেল আৰু এইটো হ'ল ফিমেল ঠিক আছে ওকে তো ইয়াতে মই কেৰেক্টাৰ লিখিম যে দুটা কি কেৰেক্টাৰ লোৱা হৈছিল চোৱা তো ডমিনেণ্ট কেৰেক্টাৰ দুটা যেহেতু ডাইহাইব্ৰিড ক্ৰছ তেনেহ'লে দুটা কেৰেক্টাৰ ল'ব লাগিব তো ইয়াতে কি লৈছিলোঁ বডি কালাৰ প্ৰথম লৈছিলোঁ বডি কালাৰ আৰু তাৰপিছত লৈছোঁ তাৰ কি কালাৰ এইটো কি কয় আই কালাৰ বুজি পালানে তাৰ শৰীৰৰ ৰং আৰু তাৰ চকুৰ ৰং এই দুটা কেৰেক্টাৰ লোৱা হৈছে এই কেৰেক্টাৰ দুটাৰ মাজতে আমি ডাইহাইব্ৰিড ক্ৰছ কৰিম ঠিক আছে চোৱা ডমিনেণ্টত বডি কালাৰ যিটো কালাৰ আছে ডমিনেণ্টত কেনেকুৱা কালাৰ আছে চোৱা বডি কালাৰ থাকিব ব্ৰাউন বডি কালাৰ কি থাকিব ব্ৰাউন বডি কালাৰ হ'ব তাৰ ব্ৰাউন আৰু সেই ব্ৰাউনটো আমি ডিনোট কৰিম যেনেকুৱা কালাৰটো আমি যে কালাৰটো ডিনোট কৰিম পিছত লিখি আছোঁ ব্ৰাউন আৰু বডি কালাৰটো মেলৰ থাকিব ব্ৰাউন আৰু আই কালাৰ মেলৰ থাকিব ৰেড তো ইয়াত ব্ৰাউন কালাৰ ইজ ডমিনেণ্ট ৰেড কালাৰ ইজ ডমিনেণ্ট দেটছ ৱাই ডমিনেণ্ট মই লিখিছোঁ তো মেলটো কেনেকুৱা লৈছোঁ মই দ্য ডমিনেণ্ট মেল এনেকুৱা লৈছোঁ ব্ৰাউন কালাৰ আৰু ৰেড কালাৰ আই আৰু ব্ৰাউন কালাৰ বডি বাহ কি ডেঞ্জাৰ চকুও ৰঙা বাপৰে তো ৰঙা চকু থকা আৰু ব্ৰাউন বডি থকা মেল লৈছোঁ আৰু তাৰ লগত ক্ৰছ কৰাই আছোঁ ৰেচেছিভত কেৰেক্টাৰ থকা ফিমেল আৰু সেইটো ব্ৰাউন তাৰ বডিটোৰ কালাৰ হ'ব য়েলো বডিটোৰ কালাৰ কি হ'ব য়েলো দ্যাট ইজ ৰেচেছিভ
তো ব্ৰাউন ডমিনেণ্ট য়েলো ৰেচেছিভ আৰু ইয়াতে আই কালাৰ যিটো ৰেড আৰু ৰেডৰ উল্টা যিটো ৰেচেছিভ কালাৰ সেইটো হ'ল হোৱাইট কিন্তু ইণ্টাৰেষ্টিংলি তো আমি যেনেকুৱা মেণ্ডেলে যেনেকুৱা টলনেছৰ কেপিটেল টি লৈছিল আৰু ডৰ্ফৰ কাৰণে DURF ডৰ্ফৰ কাৰণে কি লৈছিল স্মল টি লৈছিল তো ইয়াতে ডমিনেণ্টটো কেপিটেল ৰাখিছিল আৰু ৰেচেছিভটো তাৰেই স্মল লেটাৰ ইউজ কৰিছিল কিন্তু মৰ্গেনে বস্তুটো উল্টা কৰিলে চোৱা কি কৰিলে ইয়েলোৰ ৱাই ল'লে ঠিক আছে বেচৰা ইয়েলোৰ ৱাই ল'লে এই যে ৱাই ইয়েলোৰ ৱাই ল'লে কিন্তু ডমিনেণ্টক আকৌ কেপিটেল ৱাই দি লিখা নাই তেখেতে কি কৰিছে ডমিনেণ্টক ৱাই দি প্লাছ মাৰি দিছে এইটো হ'ল ডমিনেণ্ট বুজি পালানে তো উল্টা কি কৰি দিছে তো ৰেচেছিভৰ লেটাৰটো ৰৈছে স্মল লেটাৰ আৰু তাৰ ডমিনেণ্টটো এটা প্লাছ দি ইয়াত ডিনট কৰিছে চ' ৱাই প্লাছ মিনছ ব্ৰাউন ডমিনেণ্ট অভাৰ দ্য য়েলো স্মল ৱাই বুজি পাইছেনে আৰু ইয়াতো উল্টা হ'ব আকৌ চোৱা হোৱাইটৰ লোৱা হৈছে স্মল ডাব্লু হোৱাইটৰ লোৱা হৈছে স্মল ডাব্লু আৰু তাৰেই উল্টা লেটাৰটো ছেম লোৱা হৈছে হোৱাইটেই কিন্তু তাত লগোৱা হৈছে প্লাছ বুজি পালানে এতিয়া তেনেহ'লে যিটো ডাব্লু প্লাছ সেইটো হ'ল ডমিনেণ্ট অভাৰ দ্য স্মল ডাব্লু ৱাই প্লাছ ইজ দ্য ডমিনেণ্ট অভাৰ স্মল ৱাই বুজি পালানে এতিয়া এইটো হ'ল আমালোকৰ ফাৰ্ষ্ট যিটো ক্ৰছ কৰিম এই ক্ৰছ বুজি পালানে ফাৰ্ষ্ট ক্ৰছ যে কৰিম এইটোৱে আমাৰ ক্ৰছিং হ'ব তো ক্ৰছিং হওঁতে কেনেকুৱাকৈ ক্ৰছিং কৰিম আৰু ইণ্টাৰেষ্টিংলি এই যে ব্ৰাউন আৰু ৰেড কালাৰৰ যে ৱাই প্লাছ আৰু ডাব্লু প্লাছ বা ইয়াতে ৱাই বা ডাব্লু এইবিলাক সব জিন এটা ক্ৰম'জমতেই আছে ছিংগল ক্ৰম'জমত আছে বুজি পাইছে নাই আৰু ইণ্টাৰেষ্টিংলি সেই ক্ৰম'জম নাম্বাৰটো হ'ল ইটছ এ ছেক্স ক্ৰম'জম যেটো হ'ব এইখিনি যে বস্তুখিনি ক'ত আছে ছেক্স ক্ৰম'জমত আছে ক'ত আছে ছেক্স ক্ৰম'জমত আছে তো ছেক্স ক্ৰম'জমত আছে এতিয়া ছেক্স ক্ৰম'জমত যদি আছে তেনেহ'লে ছেক্স ক্ৰম'জম কি অলপ সুধি লওঁ তোমালোকৰ কেনেকুৱা মনত আছে ছেক্স ক্ৰম'জম কি এক্স এণ্ড ৱাই এইটো হ'ল ছেক্স ক্ৰম'জম ধৰা এইটো এটা ক্ৰম'জম যিটো এক্স আৰু এইটো এটা কি ক্ৰম'জম ৱাই তো এই দুটা ক্ৰম'জম তো এক্স আৰু ৱাই ক্ৰম'জমক আমি ছেক্স ক্ৰম'জম বুলি কওঁ আৰু এইটো কিমান নম্বৰ ক্ৰম'জম চোৱা তোমালোকৰ ক্ৰম'জমৰ আইডিয়া আছেনে নাই ক্ৰম'জম কেই প্ৰকাৰৰ তো ক্ৰম'জম চাও তোমালোকে বহুত বস্তু পাহৰি যোৱা ক্ৰম'জম দুই প্ৰকাৰৰ কি অট'জম আৰু এল'জম অট'জম আৰু এল'জম অট'জম হ'ল 1 নম্বৰ ক্ৰম'জমৰ পৰা 22 নম্বৰ ক্ৰম'জম 22 নম্বৰ পেয়াৰক 1 পৰা 22 নম্বৰ পেয়াৰলৈকে অট'জম বুলি কোৱা হয় আৰু তাক বাদ দি বাকী থাকিল অকল 23 থাৰ্ড নম্বৰ পেয়াৰ যিটো কোৱা হয় এল'জমক ছেক্স ক্ৰম'জম বুলিও কোৱা হয় এল'জমক ছেক্স ক্ৰম'জম বুলিও কোৱা হয় তেনেহ'লে এই যে মৰ্গেনে যিখিনি এক্সপেৰিমেণ্ট কৰি আছে এই যে কেৰেক্টাৰবিলাক ক'ত আছে ছেক্স ক্ৰম'জমত আছে চ' দিছ জিনছ আৰ ছেক্স লিংকড কোনটো জিন ছেক্স লিংকড ব্ৰাউন ৰেড ছেক্স লিংকড য়েলো হোৱাইট ছেক্স লিংকড আৰু মনত ৰাখিবা ইভেন কৰাৰ আগতে মৰ্গেনেও জনা নাছিল দিজ আৰ ছেক্স লিংকড কৰাৰ পিছতহে গম পালে দিজ আৰ ছেক্স লিংকড বুজি পাইছা নাই তো ইয়াতে ছেক্স ক্ৰম'জম তেনেহ'লে তোমালোকে গম পোৱা যে যদি এক্স আৰু ৱাই দুটাই যদি এটা ক্ৰম'জমত তোমালোকে দেখা পোৱা এনেকুৱা পেয়াৰিং হিচাপে তেনেহ'লে তোমালোকে সেইটোক গম পোৱা দিছ ইজ এ মেল বুজি পাৰা নাই যদি এক্স আৰু ৱাই ক্ৰম'জম দুটাই যদি তোমালোকে কোনোবা এটা ক্ৰম'জমত যদি পেয়াৰ হিচাপে আহে তাৰমানে যদি ছেক্স ক্ৰম'জম বা এল'জম 23rd নম্বৰ পেয়াৰ যদি এক্স আৰু ৱাই আহে তেনেহ'লে মেল তোমালোকে পাইছা অলৰেডি আৰু যদি এক্স আৰু এক্স এই দুটা যদি আহে এক্স ক্ৰম'জম আৰু লগতে আৰু এটা এক্স ক্ৰম'জম এনেকুৱা যদি দুটা একেলগে আহে তেনেহ'লে সেইটো হ'ব ফিমেল এইটো তোমালোকে জানা হয়নে নাই তো এতিয়া এই যে এইবিলাক জিন আছে তেনেহ'লে এইবিলাক জিন ক'ত আছে এই এক্স ক্ৰম'জমত আছে সেইকাৰণে ইয়াতে ক'বই পাৰি অল দ্য জিনছ দিজ আৰ প্ৰেজেণ্ট ইন দ্য
এক্স ক্ৰম'জম অনলি চ' মুৰ্গেনে যিখিনি কৰিছিলে যিখিনি কেৰেক্টাৰৰ ওপৰত তেখেতে প্ৰেক্টিকেল কৰিছিলে ক্ৰছিং কৰাইছিলে ইণ্টাৰেষ্টিংলি সেই কেৰেক্টাৰকেইটা চবকেইটা ক'ত আছিলে অনলি ইন দ্য এক্স ক্ৰম'জম কাৰণ ৱাই ক্ৰম'জমত চ' দেৰ ইজ ন' ছাচ জিনছ এনেকুৱা ধৰণৰ ছেক্স লিংকড জিন ইয়াতে মানে ৱাই ক্ৰম'জমত নাথাকে আৰু ৱাই ক্ৰম'জম তোমালোকে জানা ৱাই ক্ৰম'জম ইজ এ ভেৰি শ্বৰ্ট টাইপ ক্ৰম'জম কিমান শ্বৰ্ট যে এইটো 1/3 বুলি ক'ব পাৰি ইয়াতকৈ ই যদি 3 গুণ হয় তেনেহ'লে ই 1 গুণ তাৰমানে চ' তেনেহ'লে ইয়াৰ 1/3 চাইজ আকাৰতো সৰু মনত ৰাখিবা যে ইয়াতে এইটো যদি এক্স ক্ৰম'জম হয় দিছ ইজ এক্স ক্ৰম'জম দিছ ইজ ৱাই ক্ৰম'জম তেনেহ'লে এক্স ক্ৰম'জমত হাইয়েষ্ট নাম্বাৰ অফ জিন ইয়াতে এই দুটাৰ ভিতৰত আছে নিয়াৰ এবাউট 900 to 1400 জিনছ এই এক্স ক্ৰম'জমতে আছে কিন্তু ইয়াতে খুব কম সংখ্যক অনলি আই থিংক 52 এনেকুৱা জিনছ আছে বুজি পাইছে না নাই আৰু ইয়াতে কিছুমান জিন আছে তাক ছেক্স ডিটাৰমাইনিং জিন বুলি কোৱা হয় যিটো ৱাইত থাকে আৰু এই ৱাইৰ দ্বাৰাই গম পাব পাৰি যে সেইটো লিংগ কি বা ছেক্স কি তো যদি ৱাইৰ দ্বাৰাই তেনেহ'লে বুজা যায় যে এইটো মেল না ফিমেল তো ৱাইটো থাকিলে আমি মেল বুলি কওঁ হয়নে নাই তো তেনেহ'লে এইখিনি ক'লো কিয় কাৰণ আছে মই ক'লোঁ যে যিখিনি কেৰেক্টাৰ ইয়াতে লোৱা হৈছে সেইখিনি কেৰেক্টাৰ চবখিনি ক'ত আছে এক্স ক্ৰম'জমত আছে বুজি পাইছা নাই আৰু দ্যাটছ ৱাই ইট ইজ দিছ ক্ৰছিং ইজ এক্স ট'টেলি কি ইন ছিংগল ক্ৰম'জম এটা ক্ৰম'জমতেই বহুত এই দুটা জিন আছে কি জিন ইয়াত ব্ৰাউন ইয়াতে যিটো জিন আছে যিটো বডি কালাৰ যেনেকুৱা বডি কালাৰ আৰু আই কালাৰ ইয়াতে দেখা পাইছা বডি আৰু আই কালাৰৰ মাজত কি আছে দেৰ ইজ এ ষ্ট্ৰং এছ'চিয়েশ্যন আছে বুজি পাইছা নাই বডি এণ্ড আই কালাৰৰ মাজত ষ্ট্ৰং এছ'চিয়েশ্যন আছিলে এই বডি কালাৰ আৰু আই কালাৰৰ মাজত দুটা জিন লিংকড এই দুটা লিংক জিন পিছত গম পালে পৰীক্ষা কৰাৰ পিছত এতিয়া মই ক্ৰছটো কৰাই নাই ক্ৰছৰ পিছত গম পাম যে বডি কালাৰ আৰু আই কালাৰ দে লিংকড আৰু লিংকড হোৱাৰ কাৰণে তেওঁলোকৰ মাজত কি হ'ব লেছ ক্ৰছিং অভাৰ হ'ব অলপ লাষ্টত গৈ গম পাম এইবিলাক কথা এতিয়া কৈ আছোঁ না তাৰ প্ৰমাণ হ'ব লাষ্টত বুজি পাইছে নাই যিহেতু বডি কালাৰ আৰু আই কালাৰ ছিংগল ক্ৰম'জমত গতিকে এওঁলোকৰ মাজত ক্ৰছিং অভাৰো কম হ'ব বুজি পাইছা আৰু ক্ৰছিং অভাৰ কম হ'লে ৰিকম্বিনেণ্টটো লেছ হ'ব চাবা অলপ পিছতে যেতিয়া মই কৰিম তো এইখিনি আইডিয়া হৈছেনে নাই তো যিখিনি জিন ইয়াত লৈছোঁ চব ইয়াতে এক্স লিংকড চবকেইটা জিন ইয়াতে এই ধৰা ব্ৰাউন ৰেড য়েলো হোৱাইট এইকেইটা চব এটা ক্ৰম'জমতেই আছে এইকেইটা চ' ডেট মিনছ দে হেভ লিংকড উইথ ইচ আদাৰ ইয়াতে বডি কালাৰ আৰু ইয়াতে যে ধৰা মই যদি ক্ৰম'জমটো আঁকো তেনেহ'লে কেনেকুৱা হ'ব চোৱা এইটো ধৰা ক্ৰম'জম তেনেহ'লে ইয়াতে আছে এইটো ক'ত আছে ধৰা ৱাই প্লাছ ইয়াতে আৰু ডাব্লু প্লাছ ইয়াতে দুটা জিন চোৱা ওচৰা ওচৰি অ'কে ডিয়াৰ ষ্টুডেণ্ট তো মই সময় বচাবৰ কাৰণে অলৰেডি মেল আৰু ফিমেলৰ ক্ৰম'জম আঁকি ল'লোঁ ইয়াত ভালকৈ বুজি লোৱা যে মই কেনেকৈ ক্ৰম'জম আঁকিছোঁ ক্ৰম'জম জাষ্ট এনেকুৱা আঁচ দি আঁকিছোঁ আৰু এইটো মই জিন বুলি বুজাইছোঁ চ' দিছ ইজ ৱাই প্লাছ দিছ ইজ ডাব্লু প্লাছ বহুত আৰু ডমিনেণ্ট জিন ইয়াতে আছে তো এইটো দীঘলটোক মই ক্ৰম'জম বুলি বুজাইছোঁ আৰু এইটোক জিন বুলি বুজাইছোঁ তো এইটো এটা ছিংগল ক্ৰম'জমৰ ওপৰত দুটা জিন বুজি পাইছা নাই তেনেহ'লে এনেকৈ শ্বৰ্টকাট আঁকিছোঁ আৰু এনেকৈ আঁকিলে তোমালোকে বুজিবলৈ সহজ পাবা চাবা তোমালোকে ধুনীয়াকৈ বুজিবা মনতো থাকিব গতিকে মই কিতাপৰ নিচিনাকৈ ক্ৰম'জম নাকো তো এতিয়া চোৱা ইয়াতে মই মেল লৈছোঁ মেলত কি থাকে এক্স এণ্ড ৱাই ক্লিয়াৰ আৰু ফিমেল লৈছোঁ এক্স আৰু এক্স ক্ৰম'জম থাকে তো এক্স ৱাই ক্ৰম'জম এণ্ড এক্স এক্স ক্ৰম'জম এক্স যেতিয়া দেখিবা ভাবিবা যে ফিমেলৰ আৰু মেল যেতিয়া এক্স ৱাই দেখিবা তেতিয়া হ'ব মেলৰ তো মেলৰ এক্স ক্ৰম'জমত কি আছে মই ইয়াতে যে বক্স বনাইছিলোঁ তো ইয়াত আছে কি আছে ৱাই প্লাছ আৰু ডাব্লু প্লাছ তো ৱাই প্লাছ আৰু ডাব্লু প্লাছ লগত এইটো হ'ল ৱাই এইটো কি এইটো হ'ল ৱাই ক্ৰম'জম য'ত কোনো জিন নাই আৰু ইয়াতে ফিমেলত কি আছে ৱাই এণ্ড ডাব্লু দুটাই ৰেচেচিভ ইয়াতে জিন চোৱা আৰু ইয়াতে ৱাই এণ্ড জিন তাতে দুটা এক্স এক্স আছে দুটা ছেম আছে চোৱা তেতিয়া এই দুটাৰ মাজত মই ক্ৰছ কৰিব গৈ আছোঁ দিছ ইজ ক্ৰছিং চ' মই এতিয়া ক্ৰছ কৰাম বিটুইন দিছ এণ্ড দিছ ইজ ডাইহাইব্ৰিড ক্ৰছ কাৰণ দুটা কেৰেক্টাৰ মই ইয়াতে ক্ৰছ কৰাই আছোঁ ইয়াত চোৱা ইয়াত দুটা কেৰেক্টাৰ তো এইটো আৰু মেণ্ডেলৰ মাজত অলপ পাৰ্থক্য দেখা পাবা যে এই দুটা কেৰেক্টাৰ দুটাতে আছিল কিন্তু ইয়াতে অকল এটা ক্ৰম'জমতেই দুটা কি পালা তোমালোকে জিন দেখা পাই আছা লেটছ ক্ৰছ ইট যেতিয়া ক্ৰছ কৰিবা তেতিয়া তোমালোকে ইয়াৰ কেনেকৈ ক্ৰছ কৰিবা তো তোমালোকে প্ৰথমে ইয়াৰ কি বনাব লাগিব লিখি লওঁচোন এইটো কি বস্তু এইটো তেনেহ'লে কি লিখিম এইটো চোৱা ব্ৰাউন বডি
অ্যান্ড রেড আইড মেল হয় না নাই চোৱা কাৰণ ডমিনেণ্ট ওয়াই প্লাছ মানে কি ব্ৰাউন বডি ডাব্লু প্লাছ মানে কি ৰেড আই গতিকে ব্ৰাউন বডি আৰু ৰেড আই মেল এইটো কি মেল এক্স ৱাই আছে মানে মেল আকৌ চাওঁ এইটো কি এইটো হ'ব আমালোকৰ ব্ৰাউনৰ উল্টা হ'ব য়েলো বডি এণ্ড হোৱাইট আইড ফিমেল বুজি পালানে তো ব্রাউন বডি অ্যান্ড রেড আইড মেল এটা দেখিয়ে ক'ব পাৰি কিন্তু চোৱা এই দুটাই ডমিনেণ্ট ব্রাউন বডিও ডমিনেণ্ট ৰেড আইও ডমিনেণ্ট আৰু সেইটো হ'ল মেল আৰু য়েলো বডি এইটো ৰেচেচিভ আৰু হোৱাইট আই এইটো হ'ল ৰেচেচিভ সেইকাৰণে ৱাই প্লাছ মানে ডমিনেণ্ট এই ৱাইৰ ওপৰত ডাব্লু প্লাছ মানে ডমিনেণ্ট অভাৰ ডাব্লু তাৰমানে ব্রাউন বডি ডমিনেণ্ট অভাৰ য়েলো বডি ৰেড আই ডমিনেণ্ট অভাৰ হোৱাইট আই ক্লিয়াৰ ওকে ডান তো মই ক্ৰছিং কৰিব গৈছোঁ ক্ৰছিঙৰ কাৰণে আমাৰ কি বনাব লাগিব প্ৰথমে আমি বনাব লাগিব গেমেট তো আমি গেমেট বনাব খুজিছোঁ জি লিখিলোঁ আমি জি মানে কি গেমেট তো আমি গেমেট তৈয়াৰ কৰিম গেমেট তৈয়াৰ কৰোঁতে কি কি ওলাব আমি ইয়াৰ পৰা চোৱা তিনিটা গেমেট পাম বেছি গেমেট নাপাম কি গেমেট পাম চোৱা দিছ ইজ এনাদাৰ ওৱান গেমেট ৱাই প্লাছ ডাব্লু প্লাছ এটা দিছ ইজ এক্স আৰু এটা পাম দিছ ওৱান ৱাই এণ্ড ডাব্লু কাৰণ দুটা একেই না ইয়াৰ পৰা তো এটাই গেমেট বনাব পাৰি কাৰণ দুটাতো সেম দেখা এইটো আৰু এইটো দেখা সেম কাৰণে এক্স ক্ৰমোজম সেম কাৰণে গতিকে এটাই গেমেট আৰু এটা হ'ল ৱাই এইটো হ'ল ৱাই তো এইটো এক্স বুজি পাইছানে তো আমি তিনিটা গেমেট পাইছোঁ 1 2 3 তিনিটা গেমেট পাইছোঁ চোৱা আমি এই তিনিটা গেমেট এতিয়া কি কৰিম আমি ক্ৰছিং কৰি আমি কি কৰিম আমি F1 জেনেৰেশ্যন তৈয়াৰ কৰিম F1 জেনেৰেশ্যন পাম চ' ইয়াৰ লগতো ক্ৰছ কৰাম বুজি পাইছা নাই আৰু ইয়াৰ লগতো ক্ৰছ কৰাম চাওক কি হয় ঘটনাটো আমি এতিয়া আমি ইয়াৰ মাজত ক্ৰছিং কৰাম চোৱা এতিয়া ইয়াৰ লগত ক্ৰছিং কৰাম কি হয় চাওক ৱাই প্লাছ ডাব্লু প্লাছ লগতে এইটো আহিব ৱাই ডাব্লু বুজিলানে তো প্ৰথমে F1 জেনেৰেশ্যন এটা পালোঁ মই বুজি পাইছা নাই আৰু এটা পাম ইয়াৰ লগত যেতিয়া আমি ইয়াক ক্ৰছ কৰাম তো আৰু এটা পাম ৱাই ডাব্লু আৰু এইটো হ'ল ৱাই তো এক্স তেনেহ'লে মই ওপৰত ক্ৰমোজম কেইটা যে ক্ৰছ কৰাইলোঁ কৰোৱাৰ পিছত যিটো পালোঁ সেইটো মই এইটো দেখোঁ এইটো হ'ল এক্স ক্ৰমোজম এইটো হ'ল এটা এক্স ক্ৰমোজম এইটো হ'ল এক্স ক্ৰমোজম এইটো হ'ল এটা ৱাই ক্ৰমোজম চোৱা তেনেহ'লে কি পাইছোঁ চোৱা তেনেহ'লে ইয়াতে এইটো দুটা এক্স ক্ৰমোজম ডেফিনেটলি এইটো ফিমেল আৰু এইটো কি মেল কাৰণ এক্স আৰু ৱাই আছে চোৱা তেনেহ'লে কেনেকুৱা ফিমেল পাইছোঁ আৰু কেনেকুৱা মেল পাইছোঁ চোৱা ইয়াতে দুটাই ডমিনেণ্ট গতিকে ডমিনেণ্ট ৰেচেচিভৰ ওপৰত ডমিনেণ্ট কৰিব নাই দুটাই তো ডমিনেণ্ট হ'লে এই ফিমেলটো দেখাত কেনেকুৱা হ'ব চোৱা ফিমেলটো দেখাত কেনেকুৱা হ'ব ৰেড আইড আৰু ব্ৰাউন বডিত ফিমেল তৈয়াৰ হ'ব আৰু কি হ'ব ইয়াতে য়েলো বডিত আৰু হোৱাইট আই মেল তৈয়াৰ হ'ব ইয়াতে তো F1 জেনেৰেশ্যনত আমি যিখিনি পাইছোঁ এইখিনি মেণ্ডেলৰ নিয়ম এতিয়ালৈকে অমান্য কৰা নাই ঠিকে আছে ইয়াত ৰেচিঅ' 3:1 হয় F1 জেনেৰেশ্যনত ইয়াতে আমি ৰেচিঅ'টো 3:1 পাম গতিকে এইটো কোনো ইছ্যু নাই আমাৰ ইছ্যু এতিয়া আহিব যেতিয়া তুমি ইয়াৰ পৰা F2 জেনেৰেশ্যন তৈয়াৰ কৰিবা লেটছ ফাইণ্ড আউট দ্য F10 জেনেৰেশ্যন তো F2 জেনেৰেশ্যন তৈয়াৰ কৰোঁতে তোমালোকে গেমেট তৈয়াৰ কৰিব লাগিব ইয়াৰ পৰা তো তোমালোকে কি গেমেট পাবা চোৱা কি পচিবল গেমেট ইয়াৰ পৰা তৈয়াৰ কৰিব পাৰিবা তো সেইটো প্ৰথমে চাব লাগিব চ' আকৌ যি দিলোঁ কিন্তু এইটো ওলাব পৰা হ'ব লাগিব তো তোমালোকে কি কম্বাইনেশ্যন পাব পৰা অলপ চোৱাচোন তেনেহ'লে এতিয়া যে গেমেট তৈয়াৰ হ'ব ইয়াত ক্ৰছিং অভাৰ হ'ব পাৰে এই দুটাৰ মাজত কাৰণ হ'বও পাৰে ন তোমালোকে কেনেকুৱা কম্বাইনেশ্যন পাবা চোৱা এনেকুৱা কম্বাইনেশ্যন প্ৰথম পেৰেণ্টেল কম্বাইনেশ্যন চোৱা কেনেকুৱা কম্বাইনেশ্যন পাবা প্ৰথম পাবা এইটোৱে ৱাই প্লাছ ডাব্লু প্লাছ এটাতো পাবাই এটা হয়নে নাই আৰু এটা তোমালোকে গেমেট পাবা কেনেকুৱা এইটো ৱাই আৰু ডাব্লু এইটো পেৰেণ্টেল মানে পেৰেণ্টত যেনেকুৱা আছে গেমেটত সেনেকুৱাই এইটো পেৰেণ্টেল যেনেকুৱা আছে সেনেকুৱাই পেৰেণ্টত যেনেকুৱা পাইছে সেনেকুৱাই বুজি পাইছে তো এতিয়া আৰু এটা চোৱা মই এতিয়া আৰু এটা পচিবিলিটিজ দেখাব খোজোঁ এই ৱাই প্লাছ ইয়াত যাব পাৰে আৰু এই ৱাই ইয়াত যাব পাৰে গতিকে এইটো ক্ৰছিং অভাৰ হ'লে যদি পচিবল হয় ক্ৰছিং অভাৰ হ'লে ইয়াত আহিব পাৰে ইয়াত আহিব পাৰে যে ক্ৰছিং অভাৰ ইয়াতে হ'ব পাৰে যদি হয় তেনেহ'লে কেনেকুৱা কম্বাইনেশ্যন পাম চোৱা এনেকুৱা পাম ৱাই প্লাছ পাম ডাব্লু এটা কম্বিনেশ্যন পাম এনেকুৱা ক্ৰছ কৰিছোঁ মই দুটাৰ মাজত আৰু এটা কম্বিনেশ্যন পাম চোৱা ৱাই ডাব্লু প্লাছ বুজি পালানে
এনেকুৱা এটা কম্বিনেশ্যন পাম আৰু এই দুটাই ৰিকম্বিনেণ্ট চোৱা ইয়াত নতুন ধৰণৰ ক্ৰছিং অভাৰ হৈছে না মই ক্ৰছিং অভাৰ বুজাইছোঁ ক্ৰছিং অভাৰ হৈছে জিনৰ মাজত ক্ৰছিং অভাৰ হোৱাৰ কাৰণে চোৱা ৰিকম্বিনেণ্ট তৈয়াৰ হৈছে নতুন ভেৰাইটিজ চোৱা ইয়াত চোৱা তোমালোকে ডমিনেণ্ট কি পাই আছা বডি পাই আছা ব্ৰাউন আকৌ ইয়াত পাই আছা হোৱাইট আই আকৌ ইয়াতে তোমালোকে পাই আছা চোৱা ইয়েলো বডি আকৌ ইয়াত তোমালোকে পাই আছা কি কালাৰ ৰেড কালাৰ আই চ' ইয়াতে তোমাৰ নতুন ধৰণৰ ভেৰাইটিজ পাইছা গতিকে দুটাই ৰিকম্বিনেণ্ট হ'ব এইটো এটা ৰিকম্বিনেণ্ট গেমেট তৈয়াৰ হ'ব বুজি পাইছা নাই আৰু কি পাম আমি আৰু এটা পচিবল গেমেট কোৱা ৱাই ডাব্লিউ এইটোতো থাকিবই হয় নাই পচিবল গেমেট আৰু এটা কি গেমেট পাম আমি ৱাই যেটো ৱাই ক্ৰমোজম বুজি পাইছা নাই তো এইখিনিই আছিল আমাৰ কি পচিবল গেমেট ফ্ৰম কি হ'ব আমি গেমেট পাম যিখিনি গেমেট আমি কৰিম কি এতিয়া এই দুটাৰে এই গোটেইখিনিক আমি কম্বিনেশ্যনত ক্ৰছ কৰাম যেতিয়া এই দুটাক এই গোটেইখিনিৰ লগত ক্ৰছ কৰাম তেতিয়া আমি পাম F2 জেনেৰেশ্যন তো F2 জেনেৰেশ্যনৰ তলত মই জাগা পোৱা নাই গতিকে ইয়াত মই ইউজ কৰিম F2 জেনেৰেশ্যন তো মই এইটো সেপাৰেট কৰি দিছোঁ চ' আমি এইবিলাক কি পালোঁ চব গেমেট পালোঁ চ' এইটো ৱাই আৰু এইটো হ'ল এক্স মই বেলেগ কালাৰ দিছোঁ যাতে সুবিধা হয় তোমালোকৰ কাৰণে এইটো হ'ল ৱাই এইটো হ'ল এক্স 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 গতিকে এইবিলাক চব গেমেট কিন্তু দেই এইবিলাক চব গেমেট এইটো হ'ল F1 জেনেৰেশ্যন তো এই গেমেটকেইটা এতিয়া আমি কৰিম কি আমি এতিয়া ইয়াৰ পৰা F2 জেনেৰেশ্যন ওলোৱাৰ চেষ্টা কৰিম লেটছ ফাইণ্ড আউট দ্য F2ত এতিয়া চাবা তোমালোকে এইটোৰ দ্বাৰা এই চাৰিটা ক্ৰছ কৰাম আৰু এইটোৰ দ্বাৰা আকৌ এই চাৰিটা ক্ৰছ কৰাম বুজি পাইছে তো মানে কি আমি জেনেৰেশ্যন তৈয়াৰ কৰিম না এতিয়া গেমেটটো তৈয়াৰ হৈ গৈছে তো গেমেট তৈয়াৰ কৰা তোমালোকে কেনেকৈ লিখিবা খুব সহজ তো প্ৰথমে এইটোৰ দ্বাৰা এই চাৰিটাক তোমালোকে পেয়াৰ কৰিবা আৰু এইটোৰ দ্বাৰা এই চাৰিটাক তোমালোকে পেয়াৰ কৰিবা তো দেখিবা তোমালোকৰ F2 জেনেৰেশ্যন হৈ গৈছে তো ব'লা তোমালোকে কলম কাগজে কৰা তো প্ৰথম এইটোৰ দ্বাৰা কৰোঁ y প্লাছ w প্লাছ লগতে আকৌ এইটো y and w এটা হৈ গ'ল আমাৰ F2 জেনেৰেশ্যনৰ পেয়াৰ আকৌ এইটো লেটছ সি y w এইটোৰ দ্বাৰা এইটো হৈ গ'ল এতিয়া আকৌ এইটোৰ দ্বাৰা এইটো y প্লাছ w এতিয়া আকৌ এইটো ইয়াৰ লগত পেয়াৰ হ'ব এটা y w আকৌ এইটোৰ লগত এইটো y w প্লাছ y w চোৱা এতিয়া মই ৱাইৰ দ্বাৰা গোটেইখিনি এতিয়া কৰাম চোৱা মই এটা এটাকৈ পেয়াৰ লিখি লৈছোঁ y প্লাছ w প্লাছ ইয়াৰ লগত দি দিছোঁ y এইটোৰ লগত আকৌ এই চাৰিটা এইটোৰ লগত প্ৰথমে কৰিছোঁ এতিয়া এইটোৰ লগত কৰি আছোঁ চোৱা তাৰপিছত আকৌ স্মল y w আকৌ y আকৌ এইটো y প্লাছ w আকৌ এটা y তাৰপিছত আকৌ এইটো y w প্লাছ আকৌ এইটো তো এতিয়া এইটো হ'ল F2 জেনেৰেশ্যন ইয়াতে এটা বস্তু লক্ষ্য কৰিছে F2 জেনেৰেশ্যনত তোমালোকে কি কি পাইছা চোৱা দিছ ইজ মেল x and x দিছ ইজ অলছ' মেল x and x দিছ ইজ অলছ' মেল x and x দিছ ইজ অলছ' মেল x দিছ ইজ সৰি এইটো সব কেইটা ফিমেল আৰু দিছ ইজ মেল x y আৰু x y তেনেহ'লে চাৰিটা মেল আৰু চাৰিটা ফিমেল তোমালোকে ইয়াত দেখা পাইছা আৰু ইয়াতে তোমালোকে যদি দেখা কম্বাইনেশ্যনবিলাক চ' ইয়াতে চোৱাত দেখা এইটো মই কালাৰ দি কৈছোঁ কোনটো পেৰেণ্টেল কম্বাইনেশ্যন পাইছে আৰু কোনটো পেৰেণ্টেল কম্বাইনেশ্যন পোৱা নাই চোৱা ইয়াতে দিছ ইজ পেৰেণ্টেল P দিছ ইজ পেৰেণ্টেল P দিছ ইজ নট পেৰেণ্টেল দিছ ইজ ৰিকম্বিনেছ R দিছ ইজ ৰিকম্বিনেছ R দিছ ইজ পেৰেণ্টেল this is parental here this is recombinase
তো ইয়াতে লক্ষ্য কৰিবা মই পি আৰু আৰৰ দ্বাৰা পি পেৰেণ্টাল আৰু আৰ ৰিকম্বিনেণ্ট বুজাব খুজিছোঁ তো চোৱা F2 জেনেৰেশ্যনত পেৰেণ্টাল বহুত তৈয়াৰ হৈছে ৰিকম্বিনেণ্ট কম তৈয়াৰ হৈছে কিন্তু তোমালোকে ইয়াত ফ্ৰিকুৱেঞ্চি যিহেতু কম বহুতকেইটা মই ইয়াতে আনা নাই মৰ্গানে বহুতকেইটা লৈ কৰিছিল ইয়াতে মই জাষ্ট দুটা এনেকুৱা দেখাইছোঁ দেখুৱাৰ কাৰণে আমি ইয়াৰ পৰা আমি কি কৰিব নোৱাৰোঁ ৰিকম্বিনেণ্ট ফ্ৰিকুৱেঞ্চি আমি ওলাব নোৱাৰোঁ যদিও ওলাব নোৱাৰোঁ কিন্তু আমি ইয়াত পাৰ্চেণ্টেজটো আমাৰ NCERT দিয়া আছে গতিকে ইয়াৰ পৰা এটা বস্তু পাৰ্চেণ্টেজ পাওঁ কি পাৰ্চেণ্টেজ পাওঁ ফ্ৰম ক্ৰছ ওৱানৰ যিটো অবজাৰভেশ্যনত পাওঁ টোটাল পেৰেণ্টছ বা পেৰেণ্টাল তোমালোকে ইয়াত পেৰেণ্টালো লিখিব পাৰা পেৰেণ্টাল চ' কিমান পেৰেণ্টাল আছে তো এইটো পাৰ্চেণ্টেজত ওলোৱা হয় তো ইয়াত 98.7% ইয়াতে আছে পেৰেণ্টাল বুজি পাইছা নাই আকৌ কিমান আছে ইয়াত আছে ৰিকম্বিনেণ্ট বিনেণ্ট আছে 1.3%। এতিয়া চোৱাচোন তেনেহ'লে ৰিকম্বিনেণ্ট কিমান 1.3%, পেৰেণ্টাল কিমান 98.3। তো নতুন ৰিকম্বিনেণ্ট তৈয়াৰ হোৱাই নাই। তো টেষ্ট ক্ৰছত এটা বস্তু লক্ষ্য কৰিছোঁ যে ৰিকম্বিনেণ্টৰ পাৰ্চেণ্টেজ বহুত কম, বুজি পালানে, বহুত কম। তো এই যে ৰিকম্বিনেণ্টছৰ পাৰ্চেণ্টেজটো ওলালে এইটো কেনেকৈ ওলালে, এইটো এটা ফৰ্মুলা আছে RF মানে ৰিকম্বিনেণ্ট ফ্ৰিকুৱেঞ্চি ইকুৱেল টু নাম্বাৰ অফ recombinant offspring divided by total number of offspring বা progeny লিখিব পাৰা তোমালোকে progeny into 100। এইটো হ'ল ফৰ্মুলা অফ recombinant frequency। RF মানে কি, recombinant frequency। তো ৰিকম্বিনেণ্ট ফ্ৰিকুৱেঞ্চি সদায় পাৰ্চেণ্টেজত ওলোৱা হয়। ৰিকম্বিনেণ্ট ফ্ৰিকুৱেঞ্চি ওলোৱা নাম্বাৰ অফ ৰিকম্বিনেণ্ট অফস্প্ৰিং, কিমানকেইটা বাচ্চা ৰিকম্বিনেণ্ট তৈয়াৰ হ'ল, ডিভাইডেড বাই টোটাল নাম্বাৰ অফ এইটোক ডিভাইড কৰিম কিহেৰে, টোটাল নাম্বাৰ অফ কিমান প্ৰজেনিত তৈয়াৰ হৈছে। তো টোটাল নাম্বাৰ অফ প্ৰজেনি তলত থাকিব আৰু কাক ভাগ কৰিম, নাম্বাৰ অফ ৰিকম্বিনেণ্ট অফস্প্ৰিং, কিমানখিনি ৰিকম্বিনেণ্ট পাইছোঁ এইটো যদি কৰোঁ আৰু ইনটু 100 কৰিলে আমি পাৰ্চেণ্টেজ পাই যাম টোটাল নাম্বাৰ অফ ৰিকম্বিনেণ্ট ফ্ৰিকুৱেঞ্চি। তো এইটো তোমালোকে যেনেকুৱা নাম্বাৰ অফ ৰিকম্বিনেণ্ট যদি তোমালোকে পোৱা 2 আৰু টোটাল নাম্বাৰ অফ অফস্প্ৰিং যদি পাইছা 4 ইনটু 100 তেনেহ'লে ৰিকম্বিনেণ্ট ফ্ৰিকুৱেঞ্চি হ'ব টোটাল 50%। বুজি পাইছা, এনেকৈ আমি ইয়াৰ দ্বাৰা RFO ৰিকম্বিনেণ্ট ফ্ৰিকুৱেঞ্চি ওলাব পাৰোঁ কোনোবা এটা হিচাপ। যদি কয় যে নাম্বাৰ অফ ৰিকম্বিনেণ্ট 2 আৰু টোটাল নাম্বাৰ অফ অফস্প্ৰিং আমি পাইছোঁ 4, তো টোটাল নাম্বাৰ 4ৰ ভিতৰত দুটা আমি ৰিকম্বিনেণ্ট পাইছোঁ, গতিকে ইনটু 100 দিলে আমি ইয়াৰ পৰা পাৰ্চেণ্টেজ অফ ফ্ৰিকুৱেঞ্চি ওলাব পাৰোঁ। গতিকে ইয়াত অলপ সময় বেছি কৰিলোঁ, মই ল'লোঁ কাৰণ তোমালোকে বহুতে নিট দিবা, গতিকে নিটৰ কাৰণে মই ৰিকম্বিনেণ্ট ফ্ৰিকুৱেঞ্চি তোমালোকক বুজাই দিলোঁ। অ'কে, নাও চি ক্ৰছ 1ত পেৰেণ্টাল 98.7 আৰু ৰিকম্বিনেণ্ট 1.3, ইয়াৰ মিনিং কি? ইয়াৰ মিনিং হ'ল এই যে ক্ৰম'জম যে দুটা জিন যে ওচৰা ওচৰি আছিল, ইয়াতে দুটা জিন কি ওচৰা ওচৰি আছে চোৱা, ইয়াত দুটা জিন ওচৰা ওচৰি আছে, ইয়াত আছে Y+ আৰু W+, আৰু এটা ৰিকম্বিনেণ্ট জিন ওচৰা ওচৰি আছে, কি আছিলে স্মল y স্মল w। এইবিলাক জিনবিলাক একচুৱেলি বহুত ওচৰা ওচৰি আছে কাৰণে বহুত ইয়াৰ চেণ্টিমৰ্গেন বহুত কম, চোৱা ইয়াতে ডিষ্টেঞ্চ বহুত কম, দে আৰ বোথ আৰ লিংকড, দ্যাটছ ৱাই এই যে তোমালোকে যে ক্ৰছ 1ৰ পৰা যিখিনি পাৰ্চেণ্টেজ পালা বিকজ অফ লিংকড জিন, কাৰণ দে ৱেৰ ভেৰি ক্ল'জ টু ইচ আদাৰ এণ্ড দে ৱেৰ এছ'চিয়েটেড উইথ ইচ আদাৰ টাইটলি ফিজিকেলি দে আৰ এছ'চিয়েটেড। এইটো মানে Y+ আৰু W+ হ'ল বন্ধু, আৰু Y আৰু W ইয়াতে দুটা হ'ল বন্ধু। যেতিয়া গেমেট ফৰ্মেশ্যন কৰিব তেতিয়া দুটা একেলগে যাব, আৰু যেতিয়া একেলগে যাব তেতিয়া ৰিকম্বিনেণ্ট হোৱাৰ চান্স বহুত কম, আৰু একেলগে যায় যদি তেনেহ'লে ইয়াতে ৰিকম্বিনেণ্ট ক্ৰছিং অভাৰো হ'ব, তো নহ'ব। তো সেইটো কি ক'ম আমি, লেছ ক্ৰছিং অভাৰ, সেইকাৰণে কৈছোঁ লেছ ক্ৰছিং অভাৰ। যেতিয়া দুটা জিন বেছি ওচৰা ওচৰি থাকিব এণ্ড দে বোথ আৰ লিংকড দেন লেছ ক্ৰছিং অভাৰ, আৰু যেতিয়া লেছ ক্ৰছিং অভাৰ হ'ব লেছ পাৰ্চেণ্টেজ অফ ৰিকম্বিনেণ্ট পাবা, আৰু মোৰ পেৰেণ্টাল জেনেৰেশ্যন পাবা, মোৰ পেৰেণ্টাল জেনেৰেশ্যন। বুজি পাইছা, এই তিনিটা বস্তু এই ক্ৰছ 1ৰ পৰা তোমালোকে শিকিছা। কি শিকিলা, যে লেছ ক্ৰছিং অভাৰ হ'ব,
লেছ পাৰ্চেণ্টেজ অফ ৰিকম্বিনেণ্ট তৈয়াৰ হ'ব আৰু মোৰ পেৰেণ্টাল আৰু তাৰ প্ৰমাণ হ'ল চোৱা পেৰেণ্টাল পাৰ্চেণ্টেজ চোৱা 98.7 এইকাৰণে মোৰ পেৰেণ্টাল জেনেৰেশ্যন ৰিকম্বিনেণ্ট চোৱা বহুত কম 1.3% আৰু কিয় এনেকুৱা হৈছে বিকজ অফ দিছ লেছ ক্ৰছিং অভাৰ আৰু লেছ ক্ৰছিং অভাৰ কিয় হৈছে বিকজ অফ দিছ লিংকড জিন মানে দে ৱেৰ ক্ল'জলি associated with each other তো এটাৰ লগত আৰু এটা বহুত কি আছিল ফিজিক্যালি ক্লোজলি এছ'চিয়েটেড আছিল দেয়াৰ ডিষ্টেঞ্চ অলছ' ভেৰি লেছ তো কি আছিল ইয়াৰ ৱাই ডাব্লিউ এণ্ড ৱাই প্লাছ এণ্ড ডাব্লিউ প্লাছৰ মাজত ডিষ্টেঞ্চো কম এণ্ড দ্য মোৰ থিং দে একচুৱেলি কি আছিল অনলি দে অন ওৱান ক্ৰম'জম এটা ক্ৰম'জমৰ ওপৰত আছিল তেওঁলোকে তো এইবিলাক বিভিন্ন শর্ত প্রথম কথা দুটা ওয়ান ক্রোমোজোমের ওপৰত আছে তৃতীয় কথা ডিস্টেন্স কম দুটা জিনৰ মাজত ডিস্টেন্স ইজ ভেরি লেস ডিস্টেন্স বহুত কম সেকেন্ডলি দে আর ক্লোজলি অ্যাসোসিয়েট উইথ আদার দ্যাটস ওয়াই দে আর লিঙ্কড and that's why they are less crossing over that's why less number of recombinant and there are more parental generation তো ইয়াতে কিনি এই কথাখিনি যদি বুজি পোৱা নাই তেনেহ'লে তোমালোকে এইটো ক্ৰছৰ পৰা কি যে ৰিজাল্ট পালা সেই ৰিজাল্টটো এনালাইচিছ কৰিব নোৱাৰিবা ৰিজাল্টত তেনেহ'লে আমি পালোঁ যে দুটা জিন যদি ক্ল'জলি এছ'চিয়েটেড উইথ ইদাৰ থাকে তাৰ মানে দে বোথ আৰ লিংকড থাকে টাইটলি লিংকড থাকে তেনেহ'লে তেওঁলোকক ক্ৰছিং অভাৰ হোৱাৰ চান্স কম আৰু ক্ৰছিং অভাৰ চান্স হোৱাৰ কাৰণে ৰিকম্বিনেণ্ট পাৰ্চেণ্টেজ বহুত কম কাৰণ ক্ৰছিং অভাৰ হোৱা নাই জিনৰ আদান প্ৰদান হোৱাই নাই তেনেহ'লে আৰু নতুন ভেৰিয়েণ্টছ কেনেকৈ সৃষ্টি হ'ব নতুন ৰিকম্বিনেশ্যন কেনেকৈ সৃষ্টি হ'ব ৰিকম্বিনেণ্ট হোৱাৰ চান্স কম সেইকাৰণে চান্স পাৰ্চেণ্টেজ কম আৰু মোৰ পেৰেণ্টাল জেনেৰেশ্যন ইয়াতে পাবা চোৱা 98.7 পেৰেণ্টাল যেনেকুৱা পেৰেণ্টত সেনেকুৱা বাচ্চাত বুজি পালা না নাই তো দ্যাটছ ৱাই দিছ ইজ দ্য থিংছ ইউ উইল গেট ফ্ৰম দ্য ক্ৰছ ওৱান অফ মৰ্গেন এক্সপেৰিমেণ্ট তো মৰ্গেন এক্সপেৰিমেণ্টে তেনেহ'লে ব্ৰাউন বডি এণ্ড ৰেড আইট ইয়েলো বডি এণ্ড হোৱাইট আইট ফিমেলৰ মাজত ক্ৰছ কৰায় আৰু কেনেকুৱা জিনত ক্ৰছ কৰাইছে দুটা এটা ক্ৰম'জমত থকা স্পেচিয়েলি ছেক্স ক্ৰম'জমৰ এইটো দুটা ছেক্স ক্ৰম'জম চোৱা এক্স ৱাই আৰু এক্স এইবিলাক চব ছেক্স ক্ৰম'জমত থকা দুটা জিন আৰু ওচৰা ওচৰি থকা বহুত ক্ল'জ চোৱা দুটাৰ মাজত বহুত ডিষ্টেঞ্চ বহুত কম সেইটো টেষ্ট ক্ৰছত কৰিছিল আৰু ডিষ্টেঞ্চ কম থকাৰ কাৰণে এইখিনি ঘটনা ঘটিল বুজি পালানে নাই তো দ্য লিংকড জিন লেছ ৰিকম্বিনেশ্যন আৰু ৰিকম্বিনেশ্যন পাৰ্চেণ্টেজ 1.3 অলৱেজ মনত ৰাখিবা যিমান যদি কোনোবা এটা ক্ৰম'জমত দুটা জিন যদি লিংকড থাকে এ আৰু বি যদি ভেৰি টাইটলি লিংকড থাকে তেনেহ'লে তাৰ ৰিকম্বিনেশ্যন পাৰ্চেণ্টেজ হ'ব 1.3 মনত ৰাখিবা ইটছ ভেৰি লেছ নতুন ভেৰাইটিজ তৈয়াৰী নহ'ব গতিকে কি হ'ব লাগিব এতিয়া ক্ৰছ টুত আহি কি কৰিব এই ক্ৰম'জমৰ মাজত ডিষ্টেঞ্চ ইয়াত এ ইয়াত বি এই ডিষ্টেঞ্চত থকা জিনৰ মাজত আমি কি কৰিম এই ক্ৰছ টু কৰিম তো উই আৰ গোয়িং টু ক্ৰছ টু so we are going to cross the gene present in the same chromosome but they lies in very distant region one here another is here so in very distant region বুজি পাইছে না নাই ডিষ্টেঞ্চ ৰিজন এইটো হ'ল চেণ্ট্ৰমিয়াৰ ইয়াতে এটা জিন ইয়াতে চোৱা কিমান দূৰত্বত বুজি পাইছে না নাই এইটো তোমালোকে বুজিব লাগিব ক্লিয়াৰ অ'কে চ' নাও দ্য ক্ৰছ টু বিটুইন টু জিন বাট দে লাই দে ষ্টে ইন ডিষ্টেঞ্চ ভেৰি ডিষ্টেঞ্চ লোকেশ্যন লোকাছ তেওঁলোকৰ বেলেগ বেলেগ ইয়াত চোৱা বহুত দূৰত ইমান ওচৰত নহয় এতিয়া ওচৰত হোৱাৰ কাৰণে ৰিকম্বিনেশ্যন কম এতিয়া আমি চাওঁ দূৰত আমি ক্ৰছ কৰি চাওঁ দূৰত থকা জিন ক্ৰছ কৰি চাওঁ বোলা এতিয়া এইখিনি তোমালোকে স্ক্ৰীনশ্বট মাৰি ল'ব পাৰা আৰু স্ক্ৰীনশ্বট মাৰি বাৰে বাৰে তোমালোকে কি কৰা প্ৰেক্টিছ কৰা এইবিলাক প্ৰেক্টিছ কৰিলেহে তোমালোকে ভাল হ'ব কেনেকৈ ক্ৰছ কৰিলোঁ এনেকৈ ক্ৰছ কৰিলে তোমালোকে সোনকালে লিখিব পাৰিবা ক্ৰছ ওৱান আৰু ক্ৰছ টু এতিয়া যদি ক্ৰছ ওৱান পাৰিছা ক্ৰছ টুটো একদম ইজি ক্ৰছ টু বুজি পাইছা তো খালি এই দুটা বস্তুৰ ডিষ্টেঞ্চ মই ছেপাৰেট কৰিম ডিষ্টেঞ্চ অলপ বঢ়াই দিম এই জিনৰ ডিষ্টেঞ্চটো বঢ়াম আৰু কি কৰিম মই ইয়াতে জিনটো চেঞ্জ কৰি দিম মই ইয়াতে মই যেনেকুৱা ব্ৰাউন বডি লৈছিলোঁ তাতে মই ব্ৰাউন বডি নলৈ মই তাত কি ল'ম বেলেগ বস্তু ল'ম তাতে ল'ম কি শ্বেপ উইংছৰ চাইজ ল'ম বুজি পাইছা নাই বচি দিওঁ অ'কে গুড অ'কে ডিয়াৰ ষ্টুডেণ্ট তো নাও উই আৰ গোয়িং টু ক্ৰছ টু দিছ ইজ অলছ' এ ডাইহেৰিড ক্ৰেছ আৰু তেওঁলোকে ইয়াতে চোৱা কি লৈছিল মোৰ কাৰণে মই ইয়াতে এটা বক্স বনাই দিছোঁ তোমালোকৰ সুবিধাৰ কাৰণে
কি লৈছিল চোৱা ক্যাৰেক্টাৰ কি ক্যাৰেক্টাৰৰ মাজত ক্ৰছ কৰিছিল তো ক্যাৰেক্টাৰবিলাক মই ইয়াতে লিখিব গৈ আছোঁ তো দুটা ক্যাৰেক্টাৰ লৈছিল কি লৈছিল ইয়াতে তেনেহ'লে আই কালাৰ লৈছিল আকৌ আই কালাৰ আৰু এটা লৈছিল উইং সাইজ মানে কি পাখিটোৰ সাইজ তো আই কালাৰ আৰু উইং সাইজ লৈছিলে আৰু এই দুটা জিন এটা ক্ৰোমোজোমতে আছে সেক্স ক্ৰোমোজোম আকৌ সেক্স ক্ৰোমোজোমতে থাকে কিন্তু দেয়াৰ ডিষ্টেঞ্চ ইজ মোৰ তেওঁলোকৰ যিটো লোকেশ্যন অলপ দূৰত আগৰটো যে ক্লোজলি আছিল তেওঁলোকে এতিয়া আই কালাৰ আৰু উইং সাইজ সেম ক্ৰোমোজোমতে থাকে কিন্তু অলপ ডিষ্টেঞ্চ বেছি দুটাৰ তো ধৰা এইটো এটা ক্ৰোমোজোম এইটো এটা ক্ৰোমোজোমৰ ইয়াতে যদি থাকে আই কালাৰ তেনেহ'লে ইয়াতে থাকিব তাৰ উইংছ কি থাকিব তাৰ উইংছ বুজি পালা নাই তো ইয়াৰ দূৰত্বটো ইমান তো ইয়াতে মই আই কালাৰ কি লৈছিল চোৱা আই কালাৰটো তোমালোকে আগতে জানা এটা লৈছিল ৰেড যিটো ইয়াতে ডমিনেণ্ট আছিলে ডমিনেণ্ট আৰু সেইটো ডমিনেণ্ট যদি আছিলে তেনেহ'লে মেল আৰু ৰেচেছিভ আছিলে ৰেচেছিভ ফিমেল আছিলে আৰু ৰেচেছিভ ৰেডৰ উল্টা কি আছিলে য়েলো আছিল নেকি কোৱা আই কালাৰ কি আছিলে সৰি কি আছিলে হোৱাইট তো আমি লৈছিলোঁ ৰেডৰ কাৰণে লৈছিলোঁ হোৱাইটৰ স্মল ডাব্লিউ লৈছিলোঁ আৰু এইটো ডাব্লিউ প্লাছ লৈছিলোঁ এতিয়া উইং সাইজ দুই প্ৰকাৰৰ উইং পোৱা যায় দুই প্ৰকাৰৰ পাখি পোৱা যায় এটা হ'ল নৰ্মাল উইং বুজি পাইছে নাই তো নৰ্মাল উইংটো সেইটো আমি আৰু এটা তাৰ উল্টা সৰু সাইজৰ উইং মিনিয়েচাৰ মানে কি মিনিয়েচাৰ মানে সৰু সাইজৰ উইং এইটো নৰ্মাল উইং আৰু এটা সৰু সাইজৰ তো নৰ্মালটো হ'ল ডমিনেণ্ট আৰু সৰু সাইজৰটো হ'ল ৰেচেছিভ মিনিয়েচাৰ মানে সৰু সাইজ নৰ্মাল মানে নৰ্মাল সাইজটো ঠিকই আছে তো নৰ্মাল মিনিয়েচাৰৰ আমি কি কৰিম মিনিয়েচাৰৰ স্মল এম ইউজ কৰিম আৰু তাৰ ডমিনেণ্ট কেৰেক্টাৰত আমি প্লাছ ইউজ কৰিম এম প্লাছ ঠিক আছে তেনেহ'লে ৰেড কালাৰ ডিনোটেড বাই ডাব্লিউ প্লাছ হোৱাইট কালাৰ ডিনোটেড বাই স্মল ডাব্লিউ মিনিয়েচাৰ স্মল এম নৰ্মাল স্মল এম প্লাছ and small m dominant over plus m is dominant over m plus w dominant over w তো সোয়া তেনেহলে this is dominant this is recessive dominant হল তার আই কালার হল রেড আর তার উইং হল নর্মাল রেসেসিভ ফিমেল হোয়াইট কালার তার আই আর মিনিয়েচার তেওঁৰ উইং সাইজ তো এই দুটাৰ মাজত এতিয়া মই ক্ৰছ কৰাম বুজি পালানে নাই এতিয়া মই তেনেহ'লে মেলটো লৈ লওঁ তো মেলটো কেনেকুৱা হ'ব চোৱাচোন মেলটো মই ক্ৰমোজমটো এনেকৈ আঁকিম আকৌ চিধাকৈ আঁকিম এই যে চোৱা চিধাকৈ আঁকিলোঁ তো ইয়াতে এটা এক্স ৱাই থাকিব যিহেতু মেল এটা এক্স এটা ৱাইততো কোনো ধৰণৰ জিন নাই কিন্তু এক্সত কি আছে কোৱা তেনেহ'লে অলপ চলপ ডিষ্টেঞ্চটো অলপ বঢ়াব লাগিব কাৰণ ইয়াতে মেইন বস্তুৱে হ'ল আমি এতিয়া ডিষ্টেঞ্চত কৰি আছোঁ চোৱা লাষ্ট মাথাত দিলোঁ এতিয়া চোৱা ইয়াতে কি হ'ব তেনেহ'লে মেলটোত কি আছিলে ডমিনেণ্ট ডাব্লিউ প্লাছ আৰু এম প্লাছ ক্লিয়াৰ ডাব্লিউ প্লাছ আৰু এম প্লাছ আৰু দিছ ইজ ৱাই এণ্ড ফিমেল কি হ'ব ফিমেলত দুটাই এক্স আৰু ফিমেলত এক্স থাকিলে এটা ইয়াতে চোৱা দূৰত্ব চোৱা ক্ৰছটোত জিন দুটাৰ মাজত কি আছে ডিষ্টেঞ্চ বহুত বেছি তো এইটো হ'ব স্মল ডাব্লিউ আৰু এইটো হ'ব স্মল এম চ' দেৰ উইল বি ন' প্লাছ হিয়াৰ যেহেতু ফিমেল গতিকে এইটো আকৌ ডাবল হ'ব ছেম ডাব্লিউ এন এম কিমান ধুনীয়া কথা বুজিলেনে নাই চ' এইটো হ'ল ডমিনেণ্ট আৰু এইটো হ'ল ৰেচেছিভ কেৰেক্টাৰ তো এতিয়া এই দুটাৰ মাজত আমি কৰিম কি ক্ৰছ এতিয়া লিখোঁতে কেনেকৈ লিখিবা এইটো লিখিবা কি ৰেড আইড এণ্ড নৰ্মাল উইং মেল এইটো হ'ল ৰেড আই নৰ্মাল উইং দুটাই ডমিনেণ্ট সেই তাত চোৱা ৰেড আই নৰ্মাল উইং মেল ক্ৰছিং উইথ এইটো কি হ'ব হোৱাইট আই এণ্ড ৰেচেছিভ কি আছিল মিনিয়েচাৰ উইং
ফিমেলৰ সেইকাৰণে XX ক্ৰমোজম মেলৰ সেইকাৰণে XY ক্ৰমোজম এই দুটাৰ মাজত এতিয়া কি হ'ব ক্ৰছিং অভাৰ হ'ব চোৱা ক্ৰছিং অভাৰ হোৱাৰ কাৰণে আমি কি কৰিম এতিয়া ক্ৰছিং অভাৰ হ'লে কি গ্যামেট কি ফৰ্মেশ্যন হ'ব কোৱা তেনেহ'লে কি গ্যামেট আহিব ইয়াৰ পৰাতো এইটো আহিবই এইটো জি মানে লিখিলোঁ গ্যামেট আহিব W প্লাছ M প্লাছ আহিব আকৌ এইটো W M দুটাৰ পৰা এটা লৈছোঁ আৰু এটা হ'ল Y তো ইয়াত কি পালোঁ তেনেহ'লে দিছ ইজ X ক্ৰমোজম দিছ ইজ X ক্ৰমোজম দিছ ইজ Y আৰু এই কেইটা হ'ল তাৰ গ্যামেট তো যদি গ্যামেট পাই গৈছোঁ তেনেহ'লেতো আমি ইয়াৰ কি কৰিব পাৰোঁ আমি ইয়াৰ ক্ৰছিং আমি ইয়াৰ F1 জেনেৰেশ্যনো ওলাব পাৰোঁ চ' দিছ ইজ F1 জেনেৰেশ্যন ওলোৱা সহজ তো আমি কি কৰিম ইয়াৰ লগত ইয়াৰ আকৌ ইয়াৰ লগত ইয়াৰ আমি ক্ৰছিং কৰি দিম চোৱা তেনেহ'লে প্ৰথম ক্ৰছিংটো নহয় কি কোৱা হয় এইটোক অফস্প্ৰিং ফৰ্মেশ্যন হ'ব তো ডিষ্টেঞ্চটো অলপ বঢ়াই দিছোঁ ডিষ্টেঞ্চটো সদায় বঢ়াই ৰাখিবা এইটো অলপ ভুল হৈ গৈছে ইয়াত দূৰত আহিব পাহৰি যাওঁ গতিকে এইটো চোৱা তো প্ৰথম হ'ব W প্লাছ M প্লাছ আহিব এইটো স্মল W স্মল M তাৰপিছত আহিব আকৌ স্মল W স্মল M আহিব Y বুজি পালানে এতিয়া তো এইটো এনেকৈ কিয় হ'ল বুজি পালা অ'কে এতিয়া ইয়াতে তোমালোকে কি পালা চোৱা দিছ ইজ একচুৱেলি এ ফিমেল এণ্ড দিছ ইজ এ মেল কাৰণ চোৱা ওপৰত ক্ৰমোজম দিছ ইজ X দিছ ইজ Y দিছ ইজ XS দিছ ইজ X দিছ ইজ F1 জেনেৰেশ্যন এণ্ড F1 জেনেৰেশ্যন ফ'ল' 3:1 ৰেচিঅ' ছেম এজ মেণ্ডেল তো ইয়াতে কোনো ধৰণৰ ইছ্যু নাই তো আমি এতিয়া F1ৰ পৰা গ্যামেট বনাই লওঁ গ্যামেট বনোৱাৰ পিছত আমি ইয়াতে F2 জেনেৰেশ্যন ওলাব পাৰিম তাৰ কাৰণে মই এইখিনি মুছি দিছোঁ যিহেতু অলৰেডি আমি জানো ইয়াতে তেনেহ'লে কি পাইছোঁ চোৱা ফিমেলটো কি পাইছোঁ যিহেতু দুটাই ডমিনেণ্ট তেনেহ'লে পাইছোঁ ৰেড আইড এণ্ড নৰ্মাল উইং ফিমেল ইয়াত মেল চোৱা আছিল ইয়াত পালোঁ ৰেড আইড এণ্ড নৰ্মাল উইং ফিমেল আৰু ইয়াতে পাইছোঁ উল্টা হোৱাইট আই এণ্ড মিনিয়েচাৰ উইং মেল আৰু যিটো নেকি ছাপোৰ্ট কৰে কিয়ে যিহেতু ডমিনেণ্ট অভাৰ ৰেচিচিভ হৈছে গতিকে এইটো ছাপোৰ্ট কৰে মেণ্ডেল কিন্তু এতিয়া চোৱা মেণ্ডেলে নাজানিছিল যে ক্ৰছিং অভাৰ হ'ব পাৰে যে দুটা জিন যদি এটা ক্ৰমোজমতে থাকে তেনেহ'লে ক্ৰছিং অভাৰ সম্ভাৱনা থাকে আৰু ক্ৰছিং অভাৰ হ'লেই বহুত ৰিকম্বিনেণ্ট তৈয়াৰ হ'ব আৰু ইণ্ডিপেণ্ডেণ্ট এছৰ্টমেণ্টৰ নীতিটো আৰু পিছত গৈ নামানিব বুজি পাইছা নাই তেনেহ'লে ইয়াৰ গ্যামেট আমি তৈয়াৰ কৰোঁ ইয়াৰ গ্যামেট কি হ'ব চোৱা ইয়াতে টেষ্ট কৰি চাওঁ গ্যামেট হওঁতে কিবা ক্ৰছিং অভাৰ হ'ব কিন্তু ইয়াত আৰু ইয়াৰ মাজতে ক্ৰছিং অভাৰ হ'ব পিছে আগৰ নিচিনা মই যে গ্যামেট বনাইছিলোঁ তো ইয়াতে মই দিছোঁ জি মানে কি গ্যামেট তো গ্যামেট কি হ'ব তেনেহ'লে এইটো হ'ব এটা এইটো হ'ব এটা Y হ'ব এটা আৰু এই দুটাৰ মাজত ক্ৰছিং হৈ হ'ব এটা তো গ্যামেট আমি বনাই লওঁ তো ফাৰ্ষ্ট গ্যামেট W প্লাছ M প্লাছ দেন W এণ্ড M তাৰপিছত আৰু এটা হ'ব এইটো কি হ'ব এইটো এটা হ'ব এইটো এটা হ'ব তাৰপিছত হ'ব আমি ক্ৰছিং কৰাই চাওঁ ক্ৰছিং এইটো আৰু এইটোৰ মাজত ক্ৰছিং কৰাই চাওঁ তেনেহ'লে কি হ'ব W প্লাছ চিধা M আৰু এটা হ'ব চিধা W M প্লাছ বুজি পালানে তাৰপিছত আৰু এটা হ'ব W M আৰু এটা হ'ব Y তেনেহ'লে এইকেইটা গ্যামেট তো কি গ্যামেট পাইছা চোৱা দিছ ইজ পেৰেণ্টেল গ্যামেট দিছ ইজ অলছ' পেৰেণ্টেল গ্যামেট this is recombinant gamete this is recombinant gamete this is parental gamete this is parental gamete তো ইয়াতে তোমালোকে পেৰেণ্টেল গ্যামেট আৰু নতুন যে পাইছা চোৱা W প্লাছ M WM প্লাছ এইটো নতুন ধৰণৰ গ্যামেট পাইছা চ' দিছ ইজ ৰিকম্বিনেণ্ট গ্যামেট তো এতিয়া এইকেইটাৰ দ্বাৰা আমি F2 জেনেৰেশ্যন কৰিম ইজি চ' আগৰ নিচিনাই এতিয়া কি কৰিম এইটোৰ দ্বাৰা এই চাৰিটা আমি কি কৰিম আমি ইয়াতে F2 জেনেৰেশ্যনত অৰ্গেনিজম ফৰ্ম কৰিম আমি ইয়াতে অফস্প্ৰিং ফৰ্ম কৰিম আৰু এইটোৰ লগত আকৌ চাৰিটা ইয়াতে অফস্প্ৰিং ফৰ্ম কৰিম চোৱা বনাওঁতে সহজ প্ৰথমে সোনকালে কৰা W প্লাছ M প্লাছ এতিয়া এইটো আহিব W M এটা হৈ গ'ল আৰু এটা এতিয়া এইটোৰ লগত W M হৈ গ'ল আৰু এটা এতিয়া এইটোৰ লগত W প্লাছ M আৰু এটা এতিয়া এইটো লাষ্টৰ লগত W M প্লাছ তাৰ লগত আহিব W M
এতিয়া আমি বনাম ইয়াৰ লগত এই চাৰিটাৰ ইয়াৰ ৱাইৰ লগত সো দিস ইজ ৱাই আৰু বাকি সব কেইটা এক্স এটা এক্স ক্ৰোমোজোম অনলি ৱাই ক্ৰোমোজোম হলে এইটো তো আমি এইটোৰ লগত এতিয়া বাকিখিনি চাম অফস্প্ৰিং তৈয়াৰ কৰি আছো w প্লাস m প্লাস এটা ৱাই আকৌ w and m আকৌ এটা ৱাই এতিয়া এইটো w প্লাস m আৰু এটা ৱাই এতিয়া এইটো w m প্লাস আৰু এটা ৱাই তো চোৱা আমি f2 জেনাৰেশন পাই গৈছো f2 জেনাৰেশনত this is x this is x this is x chromosome this is x chromosome x chromosome x chromosome x chromosome x chromosome x chromosome y x chromosome y x chromosome y x chromosome y চোৱা কেইটা মেল কেইটা ফিমেল পাইছে তেনেহলে 4 মেল 4 ফিমেল আৰু 4 মেল 4 ফিমেলত তোমালোকে নতুন ধৰণৰ ইয়াত ৰিকম্বিনেশন দেখা পাই আছা চোৱা ইয়াত ধৰ ক্ৰসিং হোৱাৰ পিছত এনেকুৱা হৈছে ক্ৰসিং ওভাৰ কি মই তো বুজাই দিছো ক্ৰসিং ওভাৰ হোৱাৰ কাৰণে নতুন ধৰণৰ ৰিকম্বিনেশন ফৰ্ম হৈছে সো কিমান কেইটা প্যাৰেন্টাল কিমান কেইটা ৰিকম্বিনেশন চাই লও সো দিস ইজ প্যাৰেন্টাল অফস্প্ৰিং দিস ইজ অলসো প্যাৰেন্টাল অফস্প্ৰিং দিস ইজ ৰিকম্বিনেশ দিস ইজ ৰিকম্বিনেশ দিস ইজ একটু অলপ this is parental this is also parental this is recombinase তো এইটো হল ক্রস 2 so this is parent this is gamete this is f1 generation this is the f1 generation or gamete আৰু this is f2 generation তো এইটো যে পিকচাৰ মই আকিছো এইটো কোনটো আকিছো জানা তোমালোকৰ কিতাপত থকা এনেকৈ পথালি কৈ দিয়া পিকচাৰটো আকিছো যত কি দুটা জিনৰ ডিসটেন্স বহুত বেছি এতিয়া ইয়াৰ পৰা কি ফলাফল পাইছো চোৱা ইয়াৰ পৰা যিখিনি ফলাফল পাইছো হেটো হল যে ইয়াতে কি পালো ইয়াতে যেটো পাইছো যে মুরগানে যেতিয়া রিকম্বিনেন্ট ফ্রিকোয়েন্সি ওলাইছে তো ইয়াতে রিকম্বিনেন্ট ফ্রিকোয়েন্সিটো কেনেকৈ পাইছো যে ফ্রম ক্রস টু parental percentage is less 62.8% and recombinant he got 37.2%. So ইয়াতে তেনেহলে আগৰটো কি আছিল তেনেহলে ক্রস 1ত কি আছিল ক্রস 1ত আছিল প্যারেন্টাল কিমান আছিল প্যারেন্টাল 98.7 আৰু ৰিকম্বিনেন্ট কিমান আছিল ৰিকম্বিনেন্ট আছিল only 1.3%. সোয়া ক্রস 1ত কি আছিল এই এনেকুৱা এটা ক্ৰোমোজোম আছিল সেক্স ক্ৰোমোজোম যত এই W প্লাস আৰু কি আছিল ইয়াৰ আগত যে ক্রস কৰাইছিল W প্লাস আৰু কিহৰ মাজত ক্রস কৰাইছিল পাহৰি গৈছা দুটা জিন বহুত ওচৰা ওচৰি আছিল সোয়া কি আছিল বডি আছিল না নাই তো ইয়াতে W প্লাস আছিল আৰু লগতে এতিয়া তো আমি মিনি উইংৰ সাইজ কৰিছিল তেতিয়া আমি তাৰ বডি কালাৰ আৰু তাৰ আই কালাৰ আছিল তো বডি কালাৰ বডিৰ শেপ আমি কি কেনেকুৱা কি দি বুজাইছিল পাহৰি গৈছা আমি বুজাইছিল y দি তো ইয়াত y আৰু w ইমান ওচৰা ওচৰি আছিল সোয়া আৰু ইয়াত সোয়া অলপ দূৰত তো ডিসটেন্স বিটুইন দ্য জিন ইজ মোর ইন দ্য ক্রস 2 the দুটা জিনৰ মাজত ক্ৰোমোজোমত ডিসটেন্স বেছি কিন্তু ক্রস 1ত সোয়া দুটা জিনৰ মাজত ডিসটেন্স বহুত কম তো কম থকাৰ কাৰণে তাৰ প্যারেন্টাল কম্বিনেশন রিকম্বিনেশন প্যারেন্টাল তোমালোকে বেছি দেখা পাবা f2 জেনারেশনত রিকম্বিনেন্ট তাতে কম দেখা পাবা only 1.3 যদি জিন দুটা ওচৰা ওচৰি থাকে আৰু ওচৰা ওচৰি থকা মানে these are linked gene linkage is very tight here they goes together during the gamete formation তেওঁলোকে দুটা একেলগে যায় আৰু ক্রসিং ওভাৰ কম হয় কাৰণে ৰিকম্বিনেন্ট কম কিন্তু ইয়াতে কি হৈছে ইয়াৰ জিনৰ মাজত বহুত ডিসটেন্স সোয়া এইটো ইয়াতে এটা জিন সো ইয়াতে ডিসটেন্স বেছি গতিকে কি হৈছে ডিসটেন্স বেছি থকাৰ কাৰণে ক্রসিং ওভাৰ বেছি হৈছে কি হৈছে ডিসটেন্স বেছি থকাৰ কাৰণে ক্রসিং ওভাৰ বেছি হৈছে কাৰণ কি দে আৰ নন লিংকড কাৰণ কি দে আৰ নন লিংকড মানে লুজলি লিংকড জিন লুজলি লিংকড জিন যদি তেনেহলে কি হৈছে মোর ক্রসিং ওভাৰ হৈছে মোর ক্রসিং ওভাৰ
আৰু মোৰ ক্ৰছিং অভাৰ হৈছে মানে বেছি বেছি জিন আদান প্ৰদান হৈছে আৰু নতুন নতুন প্যাৰেণ্ট কি হৈছে ৰিকম্বিনেণ্ট তৈয়াৰ হৈছে গতিকে মোৰ ৰিকম্বিনেণ্ট তৈয়াৰ হৈছে আৰু মোৰ ৰিকম্বিনেণ্ট তৈয়াৰ হৈছে মানে লেছ প্যাৰেণ্টাল হৈছে প্যাৰেণ্টাল কমি গৈছে কাৰণ যেতিয়া ৰিকম্বিনেণ্ট বাঢ়ি যাব তেতিয়া প্যাৰেণ্ট কমি যাব আৰু তাৰ কাৰণ হ'ল এই দুটা জিন বেছি দূৰত্বত থকাৰ কাৰণে ডিষ্টেন্স বেছি থকাৰ কাৰণে তেওঁলোকে নন লিংকড হয় তেওঁলোকৰ মাজত ৰিলেশ্যনটো কম লিংকেজ ইজ ভেৰি লেছ টাইট নহয় বেছি সেইকাৰণে তেওঁলোকে কি হ'ব ক্ৰছিং অভাৰ তেওঁলোকৰ বেছি হৈছে আৰু বেছি হোৱাৰ কাৰণে ইয়াতে নতুন ভেৰিয়েশ্যন নতুন কম্বাইনেশ্যন ৰিকম্বিনেণ্ট নতুন কম্বাইনেশ্যন অফ স্প্ৰিঙত বেছি দেখা গৈছে যদিও ইয়াৰ পৰা বুজা নাযায় কিন্তু যেতিয়া ফ্ৰিকুৱেঞ্চি ওলোৱা হ'ব ৰিকম্বিনেণ্ট ফ্ৰিকুৱেঞ্চি তেতিয়া ৰিকম্বিনেশ্যন ফ্ৰিকুৱেঞ্চি ওলালে এনেকুৱা ধৰণৰ তোমালোকে ৰিকম্বিনেণ্টৰ পাৰ্চেণ্টেজটো ক্ৰছ 1 1.3 তুলনাত ৰিকম্বিনেণ্ট ইন দ্য ক্ৰছ 2 37.2% ভেৰি হাই তোমালোকে নতুন নতুন কম্বাইনেশ্যন তোমালোকে F2 জেনেৰেশ্যনত দেখা পাবা চ' এইখিনিয়ে আছিল ক্ৰছ 2 আৰু ক্ৰছ 2 আৰু ক্ৰছ 1ৰ লগত তুলনা কৰিলে প্যাৰেণ্টাল ক্ৰছ 1ত প্যাৰেণ্টাল 98.7 ৰিকম্বিনেণ্ট 1.3 কিন্তু ক্ৰছ 2ত প্যাৰেণ্টাল 62.8 recombinant 37.2 here cross tooth recombinant is very higher cross 1ত recombinant is very less আৰু less হোৱাৰ কাৰণ হ'ল they linked these two genes in a single chromosome they lies together they stay together their bond is very high they are very friendly and they are linked they are tightly their linkage is very high here these genes are very far they have very less linkage they don't have any tight bond and because of this more distance crossing over also very high because of crossing over new combination is formed the recombination is very high so এইটোই হল কারণ আর এইখিনি কারণেই মর্গানে কৈছিল যে ইন্ডিপেন্ডেন্ট অ্যাসর্টমেন্ট তেতিয়াই কাম নকৰিব যেতিয়াই দুটা জিন ক্লোজলি এছ'চিয়েটেড থাকিব আৰু সিঙ্গেল ক্ৰম'জমত থাকিব তেতিয়া ইন্ডিপেন্ডেন্ট অ্যাসর্টমেন্টৰ নীতিটো নামানে বুজি পাইছা তেওঁলোকে ক্ৰছিং অভাৰ হৈ কি হৈ যাব নতুন ৰিকম্বিনেণ্ট তৈয়াৰ হৈ যাব আৰু 9:3:3 9:3:1 যিটো ফিনোটাইপ ৰেচিঅ' সেইটো আৰু নামানে জিনোটাইপ ৰেচিঅ' চেঞ্জ হৈ যাব বুজি পাইছা তো সদায় 9:3:1 সদায় এইটো নামানিব কেতিয়া নামানিব যেতিয়া দুটা জিন ক্লোজলি এটা ক্ৰম'জমত থাকিব তেতিয়া আৰু এইটো ৰেচিঅ' নামানে মৰ্গেনে এই বস্তুটো ভুল কৰিলে কি মৰ্গেনে তেও কেতিয়াও এনেকুৱা এটা ক্ৰম'জমত থকা দুটা জিন ক্লোজলি এছ'চিয়েটেড জিনৰ মাজত ক্ৰছিং অভাৰ কৰা নাই সেইটো কৈছো না পট শেপ আৰু তেওঁলোকে হাইটৰ মাজত ক্ৰছিং অভাৰ কৰালেই ভুলটো ধৰা গম পাই গ'লহেঁতেন মেণ্ডেলে যে লিংকেজ নামৰ কোনো বস্তু আছে যা মৰ্গানে ইমান ডাঙৰ বস্তু এটা কৰি দিলে তো আশা কৰোঁ তোমালোকে এই ভিডিঅ'ৰ জৰিয়তে গোটেইখিনি বস্তু এতিয়া ক্লিয়াৰ হৈ গৈছে তোমালোকে ক্ৰছিংটো তোমালোকে নিজে প্ৰেক্টিছ কৰি চাবা যে ক্ৰছ 1 যদি পাৰা ক্ৰছ 2 পাৰিবা খালি ডিফাৰেন্স কি ক্ৰছ 1ত দুটা জিন ওচৰা ওচৰি আৰু ক্ৰছ 2ত দুটা জিন দূৰত্বত থাকিব বুজি পালানে ক্ৰছ 1ত ৰিকম্বিনেণ্ট কম হ'ব 1.3 আৰু ক্ৰছ 2ত ৰিকম্বিনেণ্ট 37.2 হ'ব এইখিনি কথা মনত ৰাখিলে তোমালোকে এইটো টপিক আনলক কৰিব পাৰিবা আশা কৰোঁ টপিকটো বুজি পাইছা আৰু অসমৰ একমাত্ৰ এইটো চেনেল যিটো চেনেলত তোমালোকে এনেকুৱা ধৰণৰ ভিডিঅ' তোমালোকে পাই আছা এইটো ভিডিঅ' ইমান ডিটেইলছত কোনেও আপলোড নকৰে বুজি পাইছা তোমালোকে যদি বুজা নাই আকৌ এবাৰ ভালকৈ প্ৰথম এ আৰু বি যিটো পাৰ্ট 1 আৰু পাৰ্ট 2 ভালকৈ চোৱা ডেফিনেটলি টপিকটো বুজি পাবা আৰু ডেফিনেটলি টপিকটো বহুত ইণ্টাৰেষ্টিং আশা কৰোঁ তোমালোকে মোৰ এই ভিডিঅ'ৰ জৰিয়তে ভালেখিনি নলেজ আৰু জ্ঞান পাইছা আৰু যদি পাইছা তলত এটা কমেণ্ট কৰি জনাবা যে বুজি পাইছা নে নাই আৰু তোমালোকে যদি ভিডিঅ'টো ভাল লাগি থাকে তেনেহ'লে কমেণ্ট কৰিবা লাইক কৰিবা শ্বেয়াৰ কৰিবা আৰু বহুত ৰাতি হৈ গ'ল আজি ভিডিঅ'টো বনাবৰ কাৰণে তো যাবই লাগে থেংক ইউ নমস্কাৰ